নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ দি প্ৰাইম শ্ব'লৈ মই পাৰ্থভৰা প্ৰিয়দৰ্শক প্ৰসংগ বাংলাদেশ বাংলাদেশত কি ঘটিছে তাৰ বিশ্লেষণ আমি দুনাই দিয়াৰ প্ৰয়োজন নাই অবিৰত গতিত আমি বাংলাদেশৰ খবৰ আপোনালোকক জনাই আহিছোঁ বাংলাদেশৰ পথ পৰিৱৰ্তনে যিমান প্ৰশ্নৰ সৃষ্টি কৰিছে উত্তৰ কিন্তু বহু কম বহুকেইটা প্ৰশ্নৰ অৱতাৰণা হৈছে সেই প্ৰশ্নসমূহৰ প্ৰশ্নসমূহত ক'ৰবাত নহয় ক'ৰবাত অসম তথা ভাৰতবৰ্ষও অন্তৰ্ভুক্ত হৈ আছে আলোচনা কৰিব বিচাৰিছোঁ আজিও বাংলাদেশ প্ৰসংগ প্ৰশ্নকেইটা যদি মই কওঁ বিশেষকৈ বাংলাদেশ বাংলাদেশৰ ইণ্টাৰনেল পলিটিক্সৰ যিকেইটা প্ৰশ্ন উত্থাপিত হৈছে যিকেইটা প্ৰশ্নৰ আমি আলোচনাৰ অৱকাশ পাইছোঁ শাসনকালত কি কি ভুল কৰিলে শ্বেইখ হাছিনে এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমানৰ বিৰুদ্ধাচৰণ কৰি ক্ষুভৰ কিয় বিস্ফোৰণ ঘটিছে যিগৰাকী ব্যক্তিয়ে দেশখনক স্বাধীনতা প্ৰদান কৰিলে সেইগৰাকী ব্যক্তিৰ বিৰুদ্ধে ক্ষুভ কিয় বাংলাদেশৰ এই প্ৰতিবাদৰ আঁৰত আন কিবা ৰাজনীতি আছিল নেকি উগ্ৰ ইছলামীয় শক্তিসমূহ পুনৰ সক্ৰিয় হৈ উঠিব নেকি ভাৰতৰ কাৰণে কি কি প্ৰত্যাহ্বান ভাৰতৰ কাৰণে নতুন কি কি প্ৰত্যাহ্বান আৰু তাৰ সমান্তৰালকৈ ভাৰতে শ্বেইখ হাছিনাক প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক ভাৰতত আশ্ৰয় দি কূটনৈতিকভাৱে সমীচীন কাম এটা কৰিছেনে এইও এক ডাঙৰ প্ৰশ্ন আৰু অন্যতম ডাঙৰ প্ৰশ্ন অসমক লৈ যিসকল নিৰ্যাতিত হৈছে যিকোনো ধৰ্মৰে বাংলাদেশত তেওঁলোক যদি অসমলৈ পলায়ন কৰে বা বংগদেশলৈ পশ্চিমবংগলৈ পলায়ন কৰে তেতিয়া ভাৰতবৰ্ষৰ স্থিতি কি হ'ব বা সেই তেতিয়া অসমৰ অসমত সেই প্ৰক্ৰিয়াটোৱে কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব প্ৰশ্নকেইটা স্বাভাৱিকতে জটিল কিন্তু আলোচনা আমি কৰিম বাংলাদেশৰ প্ৰসংগ আমাৰ ষ্টুডিঅ'ত আমাৰ সৈতে উপস্থিত আছে প্ৰাক্তন কংগ্ৰেছ সাংসদ আব্দুল খালেক ডাঙৰীয়া ষ্টুডিঅ'ত আছে জ্যেষ্ঠ অধিবক্তা নেকিবুৰ জামান ষ্টুডিঅ'ত আছে প্ৰাক্তন আলফা নেতা প্ৰাণজিত শইকীয়া আৰু আমাৰ সৈতে সংযুক্ত হৈ আছে বিজেপি বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞা লখিমপুৰৰ পৰা আৰু সোণাৰীৰ পৰা সংযুক্ত হৈ আছে পলাশ ৰঞ্জন চাংমাই আৰু ইউ পি পি এলৰ বিধায়ক জিৰণ বসুমত্ৰী আমাৰ সৈতে সংযুক্ত হৈ আছে সকলোৰে সৈতে কথা পাতি মই ষ্টুডিঅ'ৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ জামান ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ কি ক'ব দুটা বিষয় মই ভাগ ভাগ কৰিয়ে লৈছোঁ এটা ইণ্টাৰ্নেল পলিটিক্স বাংলাদেশৰ চুবুৰীয়া দেশখনৰ আৰু আনটো হৈছে আমি বা অসমবাসী শংকিত হোৱাৰ অৱকাশ আছে নেকি কাৰণ আছে নেকি ইয়াৰ পটভূমি যদি আমি ঊনৈছশ এসত্তৰ চনৰ পৰাই চোৱা যায় যে ঊনৈছশ এসত্তৰ চনত বাংলাদেশ স্বাধীন হৈছিল আৰু এই স্বাধীনতাৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ অৱদান আটাইতকৈ বেছি আছিল হয় য'ত আমি সমগ্ৰ ভাৰতবৰ্ষৰ মানুহে আমি তেতিয়া স্কুলীয়া ছাত্ৰ আমিও টিঙত পইচা তুলি তুলি সহযোগ কৰিছিলোঁ যে বাংলাদেশ যুদ্ধৰ সময়ত অসম তাতে ভাৰতবৰ্ষৰ এটা অৱদান আছিল ভূপেন হাজৰিকাৰ গীত গাইছিলে গতিকে আমাৰ এটা বাংলাদেশ জন্মৰ ক্ষেত্ৰত ডেম'ক্ৰেছিটো অহাক গণতন্ত্ৰ ঘূৰাই ক্ষেত্ৰত ভাৰতবৰ্ষই বা আমি সমগ্ৰ অসমৰ ভাৰতবৰ্ষৰ জনগণই এটা অদ্ভুতপূৰ্ণ সঁহাৰি এটা জনাইছিল কিন্তু প্ৰশ্ন হৈছে তেওঁ যেতিয়া বা বাংলাদেশ জন্ম হ'ল প্ৰধানমন্ত্ৰী হিচাপে যেতিয়া মুজিবুৰ ৰহমান আহিল তেওঁ মুজিবুৰ ৰহমান অহাৰ পিছত তেওঁ তেওঁলোকৰ ইণ্টাৰ্নেল কি কনফ্লিক্টৰ কাৰণে তেওঁ গুলিয়াই হত্যা কৰিলে পৰিয়ালটোক হত্যা কৰিলে আৰু সময়ে সময়ে চেঞ্জ হৈ আহি আছে পৰিৱেশ এটা হৈ আহি আছে সেইখিনি মই বিশ্লেষণ কৰিবলৈ নাযাওঁ কিন্তু হাছিনা যেতিয়া ইয়াত আহি প্ৰধানমন্ত্ৰী হ'ল দুটা দশক ধৰি প্ৰধানমন্ত্ৰী তেওঁৱে হৈ আছে বটকু দুহেজাৰ ন চনৰ পৰা তেওঁ হৈ আছে তেওঁ হৈ আছে এই দুটা বছৰৰ ভিতৰত ভাৰতবৰ্ষৰ লগত এটা সাহায্যপূৰ্ণ পৰিৱেশত তেওঁলোকে আছিলে হয় কিন্তু আজি সমগ্ৰ ছাত্ৰ সমাজ সমগ্ৰ বাংলাদেশৰ জনগণক কিয় আজি বিৰুদ্ধাচৰণ কৰিবলৈ এক পৰিৱেশ সৃষ্টি হ'ল ছাত্ৰ সমাজ কিয় ওলাই আহিবলগীয়া হ'ল নিশ্চয় ইয়াত চৈৰচাৰ এতিয়া ক'ৰবাত আছিল অন্য কি শক্তিয়ে কাম কৰিছে সেইটো আমি নাজানো সেইটো ভাৰত চৰকাৰৰ ইণ্টেলিজেঞ্চে ক'ব সেইটো ৰয়ে ক'ব কিন্তু কথা হ'ল যে এই মানুহখিনি যে ইমান উদগ্ৰীব হৈ পৰিল ইমান ধৰণে আগবাঢ়ি আহিল বংগবন্ধু কিয় আক্ৰমণৰ লক্ষ্য কৰি লৈছে বুলি ভাবে বংগবন্ধু কিয় বংগবন্ধু সেইটো আন্তঃৰাষ্ট্ৰীয় স্তৰ ইন্দ ইন্দিৰা গান্ধীৰ যেতিয়া ভাৰতবৰ্ষত বিৰুদ্ধাচৰণ হৈছিল তেতিয়া সাতসত্তৰ চনত পয়সত্তৰ চনত কোনেওতো নেহৰুক আক্ৰমণ কৰা নাছিল তেওঁলোকৰ সেইটো তাতেও এনেকুৱা ধৰণৰ কিছু স্বৰাচাৰিতা অহা বুলি সেই সময়ত সামৰিক বাহিনীৰ লগতে হওক বা তেওঁলোকক সামৰিক বাহিনী যেনেধৰণৰ নিয়ন্ত্ৰণ আনিব বিচাৰিছিল সেই নিয়ন্ত্ৰণ আনিব নোৱাৰা ক্ষেত্ৰতে হওক তেওঁলোকৰ এইটো ইণ্টাৰনেল এটা কনফ্লিটত বংগবন্ধুৰ মৃত্যু হৈছিল বা হত্যা কৰিছিল কিন্তু প্ৰশ্ন হৈছে তাৰপিছত হাছিনাৰ লগতো মাজৰ পাৰ্টটো মই ক'বলৈ যোৱা নাই কিন্তু হাছিনাৰ লগতো ভাৰত চৰকাৰে এটা সৌহ্যপূৰ্ণ পৰিৱেশ কাম কৰি আছিল কিন্তু আজি হাছিনাৰ ক'ৰবাত এইকেইটা বছৰৰ ভিতৰত এটা ক'ৰবাত চৰিয়া চাৰিআলি নিশ্চয় থাকিলে যাৰ কাৰণে এই পৰিৱেশ সৃষ্টি হ'ল আৰু তাৰ লগে লগে আপোনালোকে মন কৰিব যে অ এটা প্ৰশ্ন লগতে আনি দিছে যে অনুপ্ৰৱেশটোৰ আমি ঊনৈছশ বাসত্তৰ চনত আমাৰ অসমীয়া ভাষাৰ কাৰণে অসমীয়া ভাষাটো ধ্বংস সেই সময়ত বংগীয় মূলৰ মানুহৰ পৰা অসমীয়া ভাষা শেষ হ'লহেঁতেন কিন্তু তেতিয়া আমাৰ পাঁচজন শ্বহীদ সেই সময়ত শ্বহীদৰ দিনত আমি ভাষাটো ঘূৰাই পাইছিলোঁ বাসত্তৰৰ শিক্ষাৰ মাধ্যম আমাৰ শিক্ষাটো হাত দিয়া হৈছিল শিক্ষাৰ মাধ্যম আন্দোলনত আমাৰ বহুকেইজন শ্বহীদ হৈছিল ভিত্তিত এখন দেশে বা তেওঁলোকৰ লাখ লাখ তেওঁলোকৰ মুক্তিযোদ্ধাই প্ৰাণআ দিছিলে মুক্তি বাহিনীৰ লোকে প্ৰাণ আহুতি দিছিলে সেই অনুৰোধ ধৰণে আমাৰ অসমতো ভাষাৰ কাৰণে আমি আন্দোলন কৰিছো হয় আন্দোলন কৰিছো মই পুনৰ আপোনাৰ ওচৰলৈ যাম মই প্ৰাণজিত শইকীয়া ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো এই মুহূৰ্তত বাংলাদেশৰ যি ইণ্টাৰনেল আজি দেখা পোৱা গৈছে পৰিৱেশ কি মন্তব্য আগবঢ়াব নতুন এখন নতুন এখন এণ্টৰিম চৰকাৰো গঠন হৈছে নবেল বঁটা বিজয়ী চৌৰাশী বছৰীয়া মহম্মদ ডক্টৰ মহম্মদ ইউনিছৰ নেতৃত্বত গতিকে কি দেখে আপুনি অহা ছমাহ বা এবছৰৰ ভিতৰত যাওক প্ৰথমতে এটা কথা হ'ল যে নিকিব ইতিমধ্যে ইমান ধুনীয়াকৈ ক'লে যে চৈৰাচাৰীৰ যিটো শাসন হাছিনাই নিজে কৰিলে আৰু আমি যিখিনি কথা শুনি আছোঁ বা ফোনযোগে যিমানখিনি খবৰ বাংলাদেশৰ পৰা আমাৰ আমি পাই আছোঁ ইয়াৰ ভিতৰত প্ৰথম কথাটো হ'ল এই যে ষ্টুডেণ্ট মুভমেণ্টৰ যিটো হয় সেইটো তেওঁলোকে যিটো কৰিছে নাহিত বা চাকিলতৰ নেতৃত্বত যিটো হৈছে এইটো এনেকুৱা পৰ্যায় গ'ল এটাই কাৰণ যে হাছিনা চৰকাৰে বিগত পোন্ধৰ বছৰত এটা বস্তু বিচাৰে যে য'তেই নহওক তেওঁ ফেমিলিৰ নামটো ইনক্লুড কৰিব লাগে চবচে ডাঙৰ কথা পিতৃ নাম নেমিলি ফেমিলি পিতৃয়ে হওক মানে ফেমিলিৰ নামটো জড়িত হ'বই লাগিব যিয়েই নহওক ৰাস্তা হওক কিবা হওক ভাল কিবা হওক বেয়া হওক মানে য'তেই চবতে থাকিবলৈ তেওঁ আৰু মানে তেওঁ ইমান ওপৰলৈ ইমান হেৰিলৈ গ'ল তললৈ তলত কি ঘটি আছে সেইটো তেওঁ দেখাই নোপোৱা হৈ গ'ল হয় চবচে ডাঙৰ কথাটো হ'ল মই ইমান দূৰলৈ নাযাওঁ পৰহি যিটো ঘটনা ঘটিছে অঁ মোৰ বন্ধু এজন আছিলে মই তেখেতৰ লগত দেই সেইটো এই ঘটনাবিলাক কথা পাতিছিলোঁ তেতিয়া মানে আৰ্মীৰ ফালৰ পৰা কৈছে উত্তৰা ক্ৰছ কৰি ইয়ালৈ কেণ্টনমেণ্ট পাবলৈ সেই গ্ৰুপটোৰ খুব বেছি এক ঘণ্টা সময় লাগিব হাচিনা কৈছিলে যে আপুনি পঞ্চল্লিছ মিনিটৰ ভিতৰত ওলাই যাওক তেতিয়া হাছিনাই ইমান বেয়া ব্যৱহাৰ কৰিলে আৰ্মীৰ বিষয়বোৰ বিয়া হয় সেইটো মানে কল্পনাৰ বাহিৰত তাৰপিছত যিহেতু প্ৰধানমন্ত্ৰীক চেভ কৰিব লাগে সেনা প্ৰধানৰ দায়িত্ব তেওঁ ভনীয়েকক ক'লে ভনীয়েকৰ কথা নহওঁতে লাষ্টত শ্বেখ হাছিনাৰ পুত্ৰ জয়ক কোৱাৰ পিছত জয়ে মাকক বুজোৱাৰ পিছতহে তেওঁ বাংলাদেশ বাংলাদেশ পলায়ন কৰিছে

হাছিনাই কিন্তু কৈছিল যে মানে ফৌজ মানে আৰু বৰা সেনাবাহীয়ে মই খালেক ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ তাৰপিছত মই মোৰ সৈতে সংযুক্ত হোৱা আন অতিথিসকলৰ ওচৰলৈ যাম বাংলাদেশৰ ৰাজনীতিয়ে কেনেদৰে ইয়াত প্ৰভাৱ বিস্তাৰ কৰিব ই এক কথা আমাৰ দেশত বা আমাৰ দেশেও চাগৈ অনাগত সময়ত নিজৰ যি ডিপ্ল'মেচি সেই দেশখনৰ সৈতে সেই ডিপ্ল'মেচিত কিছু পৰিৱৰ্তন আনিব লাগিব সেয়া বিষয়ে কিন্তু বিভিন্ন সংবাদ মাধ্যমৰ আন এক বিষয়ে শিৰো শিৰোনাম দখল কৰিছে বাংলাদেশত ভুক্তভোগী মাইনৰিটিসকলে বা আন লোকসকলে আৱামী লীগৰ সমৰ্থকসকল ইণ্ডিয়ালৈ আহিব বিচাৰিছে এতিয়া ন' মেন্স লেণ্ডত এতিয়া ভিৰ কৰিছে তেওঁলোকে গতিকে একাংশ অসমৰ লোকো শংকিত হোৱা পৰিলক্ষিত হৈছে গতিকে এই প্ৰৱজনৰ নতুন এক সুত যদি বয় ইয়াক কেনেকৈ ডিল কৰিব ভাৰত চৰকাৰে বুলি ভাবে কেনেকৈ ডিল কৰিব লাগে কংগ্ৰেছৰ স্থিতি কি চাওক আৰম্ভণিতে নিকিবুজামান ডাঙৰীয়াই কৈছে এসত্তৰ চনৰ কথা মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ শ্ৰীমতী ইন্দিৰা গান্ধীক হয় কাৰণ শ্ৰীমতী ইন্দিৰা গান্ধীৰ সবল নেতৃত্ব নহ'লে বাংলাদেশ নামৰ দেশখনৰ জন্ম নহ'লহেঁতেন পাকিস্তান দুদখৰ নহ'লহেঁতেন আৰু ইন্দিৰা গান্ধীৰ নেতৃত্বত ৰও সেই সময়ত ইমান এক্টিভ আছিলে যে পাকিস্তানী সৈন্য বাহিনী হয় পাকিস্তানী চোৰাংচোৱা সকলোকে চেডেলি ভেদেলি কৰি দিছিলে যাৰ কাৰণে বাংলাদেশৰ মুক্তিযুদ্ধই সফলতা পাইছিলে নাম্বাৰ ওৱান নাম্বাৰ টু ভেৰিচেণ্ট যিখিনি হৈ গ'ল বাংলাদেশত হাছিনা চৰকাৰে তাৰ অৰ্থনীতি ডেভেলপ কৰিছে সাত সত্ৰও স্বীকাৰ কৰিব লাগিব হাছিনা ভাৰতৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছিল সাত সত্ৰও স্বীকাৰ কৰিব লাগিব কিন্তু যিখন দেশৰ প্ৰধানমন্ত্ৰী সেই দেশৰ জনতাক কিমান বিশ্বাসত লৈছিল কাৰণ বাংলাদেশত মই যিমান মোৰ কণ্টেক্ট আছে হয় বা মিডিয়াৰ জৰিয়তে যিমানখিনি আমি জানিব পাৰিছোঁ যে তাত বিশেষকৈ দুটা বিগত সাধাৰণ নিৰ্বাচন প্ৰশাসনৰ নিচিনা আছিলে নামৰ্থে নিৰ্বাচন হৈছিলে প্ৰধান যিটো বিৰোধী দল খালেদা জীয়াৰ যিটো বি এন পি সেই দলটোৱে বিগত দুটাকৈ সাধাৰণ নিৰ্বাচনত অংশগ্ৰহণে কৰা নাছিলে প্ৰশাসনত পৰিণত হোৱাৰ কাৰণে গতিকে এটা খবৰ বহি প্ৰকাশ হৈছিল উমি উমি খুব জ্বলি আছিলে আৰু এই কোটা বিৰোধী আন্দোলন সংৰক্ষণ বিৰোধী আন্দোলনে তেওঁলোকক এটা অৱকাশ দিলে কিন্তু একে সময়তে চাব লাগিব আজি যি মুজিবুৰ ৰহমানে দেশক স্বাধীনতা আনি দিলে যি মুজিবুৰ ৰহমানে নিজৰ জীৱন বিপন্ন কৰিছিলে আজি হাছিনাৰ বিৰোধী খোব ইমান বেছি হৈ গ'ল যে সেই মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি ভাঙিলে মুজিবুৰ ৰহমানৰ নামাংকিত মিউজিয়াম ভাঙিলে এই এই কথাটো কিন্তু সেই দেশখনৰ কাৰণে শুভ লক্ষণ নহয় হয় দেশখন গঠিত হৈছিলে ভাষাৰ ভিত্তিত বাংলাদেশৰ জাতীয় কবি ৰাষ্ট্ৰীয় কবি ৰবীন্দ্ৰনাথ ঠাকুৰ সেই ৰবীন্দ্ৰনাথ ঠাকুৰৰ প্ৰতিমূৰ্তিত আঘাত কৰা হ'ল এইবোৰ ভাল কথা নহয় আৰু এই গোটেই কথাটো এইকাৰণেই হৈছে হয়তো প্ৰাণজিত শইকীয়া ডাঙৰে ভালকে জানিব গণ আন্দোলন হয় হয় গণ আন্দোলনৰ কাৰো নিয়ন্ত্ৰণ নাথাকে কাৰণ এইটো অৰ্গেনাইজ মই জনাত এইটো অৰ্গেনাইজ মুভমেণ্ট বৰ বেছি নাছিল শক্তি সোমাই গৈছিলে মই নাভাবো যে বৈষম্য বিৰোধী যিটো ছাত্ৰ শক্তি তেওঁলোকে এই কাম কৰিছে বুলি মই নাভাবোঁ অনুপ্ৰৱেশৰ কথাটো চাব সংক্ষেপত বাছৰ হাছিনাৰ চৰকাৰ হাচিনাৰ লগত আমাৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক হয় আমাৰ ইয়াৰ যিসকল আমাৰ চৰকাৰৰ যিসকল সমৰ্থক তেওঁলোকে কৈ আছে যে আমাৰ বৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক অৰ্থনীতিও উদাবলৈ গৈছে আনহাতে তেওঁলোকেও কৈ আছে নিশিকান্ত সংসদতো কৈছে যে প্ৰবজন হৈয়ে আছে তো আমি যে ইমান পোন্ধৰ বছৰে বন্ধুত্ব ৰক্ষা কৰিলোঁ মোদী ডাঙৰীয়াই যে হাছিনাক দুহাত ঢালি ইমান দিলে কি কাৰণত অনুপ্ৰৱেশ বন্ধ নহ'ল ভাৰত চৰকাৰে কি কাৰণত অনুপ্ৰৱেশ বন্ধ কৰিব পৰা নেকি যদি কাৰণ মইতো মন্ত্ৰী নাছিলোঁ অনুপ্ৰৱেশ হোৱা নোহোৱা মোৰ পক্ষে খাটাংকে কোৱাটো টান কিন্তু পৰিসংখ্যাটোত সদায় মোৰ ডিমত আছে কিন্তু এতিয়া যিটো পৰিস্থিতি হৈছে মই নহ'ব বুলি নকওঁ কাৰণ আৱামী লীগৰ নেতা কৰ্মীসকলৰ ওপৰত অবাধ অত্যাচাৰ চলিছে দুটা তাত এটা হৈছে আৱামী লীগ হয় দ্বিতীয় হৈছে সেই দেশৰ সংখ্যালঘু সংখ্যালঘুৰ ওপৰত যিদৰে অত্যাচাৰৰ খবৰো আহি আছে আনহাতেদি আন নালাগে জামাত ইছলামীৰ লোকসকলেও হয় ছাত্ৰ আন্দোলনতো হয়েই তেওঁলোকক গৈ মন্দিৰ সুৰক্ষা দিছে সংখ্যালঘু দুখিত এলেকাত সুৰক্ষা দিয়াৰ খবৰো আহিছে কিন্তু একে সময়ত তাত হোৱাটো স্বাভাৱিক কিন্তু আৱামী লীগৰ যিসকল সমৰ্থক নেতা সেইসকলৰ ওপৰত আক্ৰমণ হ'ব তেওঁলোকৰ হাতত দুটাই বিকল্প থাকিব এটা হ'ল যে তেওঁলোকে ৰং সলনি কৰিব লাগিব নহ'লে ভাৰতলৈ আহিব লাগিব নহয় নহ'লে তেওঁলোকে অন্য দেশলৈ অন্য দেশলৈ আহিব লাগিব আৰু এই সময়ত মই ভাবোঁ যে ভাৰত চৰকাৰ সষ্টম হ'ব লাগিব সীমান্ত সুৰক্ষিত কৰিব লাগিব আৰু কূটনীতি ডিপ্ল'মেচি এনেকুৱা এটা পৰ্যায়ত লৈ যাব লাগিব যে সেই চৰকাৰ তেওঁলোকৰ বিচাৰ কৰক বেলেগ কথা কিন্তু তেওঁলোকৰ যাতে হত্যা কৰা নহয় তেওঁলোকৰ যাতে জীৱনৰ সংশয় নহয় সংখ্যালঘুসকল আৰু আৱামী লীগৰ নিৰ্যাতিত বা যদি যিসকল লোক পলায়ন কৰিব বিচাৰিছে ভাৰতলৈ আহিব বিচাৰে ভাৰতত প্ৰৱেশ কৰিব দিব নালাগে কিন্তু ভাৰতবৰ্ষলৈ মই একজেক্টলি মই এইটো কোৱা নাই যে সিদ্ধু সোমাবলৈ দিব নালাগে সেই কথাটো মোক সময় দিলে মই পিছত হয় মই মই ডক্টৰ ডক্টৰ ৰমিয় ভূঞা আমাৰ সৈতে সংযুক্ত হৈ আছে ভূঞা ঠাঙৰীয়া স্বাগতম জনাইছোঁ প্ৰতিক্ৰিয়া ল'ব বিচাৰিম আমি গোটেই ডিবেটটো দুটা ভাগত ভাগ কৰিছিলোঁ এটা বাংলাদেশৰ ৰাজনীতি আনটো হৈছে যদি প্ৰৱজন হয় তেনেস্থলত যদি প্ৰৱজনৰ এটা সুত বয় প্ৰৱজনৰ এটা সুত বিভিন্ন সময়ত বৈছে ঊনৈছশ এসত্তৰ চনৰ যদি কথা কওঁ সেই যুদ্ধত পয়ষষ্ঠি চনৰ যুদ্ধত বা তাৰ আগতে পাৰ্টি চনৰ সময়ত তেনেধৰণৰ প্ৰৱজনৰ সুত বৈছিলে ভাৰ অসমে সেই প্ৰৱজন দেখিছে এতিয়াও যদি প্ৰৱজন সেইধৰণে হয় শাসক দলৰ স্থিতি কি হ'ব কি ক'ব বিচাৰিব ভূঞা ডাঙৰীয়া প্ৰথম কথা হ'ল বাংলাদেশত অভাৱনীয় যিটো এটা ইণ্টাৰ্নেল এগ্ৰেছিভ যিটো ডিষ্টাৰ্বেঞ্চ হ'ল য'ত পিছ আৰু ডেমক্ৰেছিৰ কাৰণে ঠিত হৈছে মানুহৰ লাইফ আৰু প্ৰপাৰ্টিৰ কাৰণে ঠিত হৈছে তেনেকুৱা পৰিস্থিতি অৱসান হ'ব লাগে তাত পিছ ৰেষ্টো হ'ব লাগে আৰু মানুহৰ জীৱন আৰু সম্পত্তিৰ নিৰা নিৰাপত্তা সেই দেশৰ সামৰিক বাহিনীয়ে হওক ইণ্টাৰম চৰকাৰে হওক দিব লাগে ভাৰত চৰকাৰ নেবাৰিং ক্ৰাণ্ট্ৰি হিচাপে বাংলাদেশৰ লগত সম্পৰ্কটো আমি সকলোৱে অবিৰত সকলোৰে ক্ষেত্ৰত আমাৰ গুড নেবাৰ মেইনটেইন কৰাৰ ক্ষেত্ৰত আমাৰ যিটো ফৰেন পলিচি বা যিটো আমি ৰিলেশ্যন মেইনটেইন কৰিব লাগে কেনেধৰণে হৈ আছে আমি সকলোৱে দেখিছোঁ আৰু এইখিনি সময়ত আমি যাতে আমাৰ দেশখনৰ যি যি সাৰ্বভৌমত্ব আৰু অখণ্ডতা ইয়াত যাতে কোনেও এক্সটাৰ্নেল এগ্ৰেচন অনুপ্ৰৱেশৰ মাজেৰে যাতে হ'ব নোৱাৰে সেই ক্ষেত্ৰত আমাৰ চৰকাৰ বা আমাৰ দেশ সাজু হৈ আছে সংখ্যালঘু প্ৰয়োজনকাৰীসকলক কেনেকৈ দিন কৰিব সংখ্যালঘু প্ৰয়োজনকাৰীসকল বাংলাদেশৰ পৰা যিসকল নিৰ্যাতিত হৈছে খবৰ আহি আছে ভাঙি দিয়ে গতিকে সেই বিষয়টোৱে সেইটো সেইটো বিষয়ে অহা নাই সেইটো সেই সেইটো সেইটো আমাৰ চৰকাৰে আমাৰ নেতৃবৰ্গই সেইটো সময় সিদ্ধান্ত ল'ব আমি বিশ্বাস কৰোঁ যে ভাৰতৰ যিটো আমাৰ সৌমত্ব বা আমাৰ যিটো এক্সটাৰ্ণেল এগ্ৰেচন হোৱা সময়ত কি ধৰণে ডিল কৰিব লাগে সেইটো সময়ত ডিল কৰিব কিন্তু আমি এইটো সময়ত আমি এইটোৱেই কনচাৰ্ণ কোনো দেশতে যি বিদেশী ৰাষ্ট্ৰই হওক বা কোনোবা ঠাইতে হওক কোনো মানুহৰ যাতে জীৱনলৈ যাতে সংশয় নাহে জীৱনলৈ যাতে নিৰ্যাতন নামি নাহে আৰু তেওঁক নাগৰিক হিচাপে তাত দিবলগীয়া যিটো নিৰাপত্তা যিটো মানৱীয় যিখিনি সেৱা হয় সেইখিনিৰ পৰা যাতে কোনো যাতে বঞ্চিত নহয় বঞ্চিত হ'বলগীয়া নহয় সেইখিনি সময়ত তাত থকা যিসকল সংখ্যালঘু আছে তেওঁলোকে যাতে সেইখিনি যাতে পায় সেইখিনি যাতে পায় সেইটো আমি বিচাৰোঁ গতিকে আমাৰ সীমা সম্পূৰ্ণ সুৰক্ষিত হৈ আছে আৰু ইয়াত তেনেকুৱা বিষয় আহিলে আমাৰ চৰকাৰে সময় উচিত পদক্ষেপ গ্ৰহণ সময়সূচিত পদক্ষেপ গ্ৰহণ কৰিব আৰু বিদেশ নীতিৰ ক্ষেত্ৰত দেখা পোৱা গ'ল ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ পৰিপক্ক বিদেশ নীতিৰ ক্ষেত্ৰত দেখা পোৱা গ'ল বিদেশ মন্ত্ৰীগৰাকীয়ে বিৰোধী দলৰ দলপতিকো বিশ্বাসত লৈ বৈঠক অনুষ্ঠিত কৰিলে ব্ৰীফ কৰিলে আৰু বিদেশ নীতিৰ ক্ষেত্ৰত বিৰোধী দল শাসক দল একেখন একেটা ছাইডতে থকা পৰিলক্ষিত হ'ল ইয়াৰ পৰাই সূচাই চুবুৰীয়া দেশসমূহতকৈ ভাৰতবৰ্ষৰ গণতন্ত্ৰ মেচি ৰ পলাছ চাংমাই ডাঙৰীয়া প্ৰতিক্ৰিয়া কি প্ৰকাশ কৰিব বাংলাদেশৰ এই পথ পৰিৱৰ্তনে এক প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে অসম তথা পশ্চিমবংগৰ কাৰণে প্ৰৱজনকাৰী ৰূপত আপোনালোকে বিভিন্ন সময়ত প্ৰৱজনৰ বিৰোধিতা কৰি আছে তেনেস্থলত এই গোটেই ৰাজনৈতিক যি পৰিঘটনা কেনেদৰে বিশ্লেষণ কৰে প্ৰৱজনৰ প্ৰত্যাহ্বানৰ ফালৰ পৰা প্ৰথম কথা হ'ল সংৰক্ষণক বিৰোধিতা কৰি পেলাই তাৰ যিটো ছাত্ৰ আন্দোলন আছিল সেই ছাত্ৰ আন্দোলনে নিশ্চিতভাৱে পিছত কিছু বিপথে পৰিচালিত হৈছে এই কথাটো বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ পোৱাৰ দৰে আমিও সেই কথাটো মানি ল'ব খোজো যে শেষৰ ফালে এই ছাত্ৰ আন্দোলনটো কিছু বিপথে পৰিচালিত হ'ল আৰু বাংলাদেশৰ ভিতৰুৱা ৰাজনীতিৰ কথা ক'বলৈ যদি যাওঁ বা তেখেত তেখেতলোকৰ আভ্যন্তৰীণ যিটো পলিটিক্স তাৰ বিষয়ে যদি আমি আলোচনা কৰিবলৈ যাওঁ তেনেহ'লে প্ৰধানমন্ত্ৰী হাছিনাই নিশ্চিতভাৱে সময় থাকোঁতেই এই গোটেই বিষয়টো সংৰক্ষণ বাতিল কৰি সৰ্বদলীয় বৈঠক আহ্বান জনাই কিছু পৰিমাণে হয়তো ইয়াত নিয়ন্ত্ৰণ আনিব পাৰিলেহেঁতেন তেওঁ সম্পূৰ্ণ তেওঁৰ যিটো কূটনৈতিক তেওঁৰ যিটো পৰিপক্কতা সেই পৰিপক্ক বা আকুৰ গোচ নীতি তেওঁ যি লৈ থাকিলে তেওঁৰ স্বভাৱ সেইকাৰণে এনেধৰণে পৰৱৰ্তী পৰ্যায়ত গঢ়াৰ অভ্যুত্থান হ'ল বুলি আমি সকলোৱে জানো আৰু শেহতীয়া ভাৱে যদিও এই চৰকাৰখন গণতান্ত্ৰিক এখন চৰকাৰ আছিল শেহতীয়াভাৱে স্বেচ্ছাচাৰী হৈছিল সেই কথা বিগত নিৰ্বাচনতে আমি দেখিছো যে বিপক্ষৰ যিটো ৰাজনৈতিক দল কেনেধৰণে ব্লেক লিষ্টেড কৰিছিলে সেইখিনি হল তাৰ আভ্যন্তৰীণ কথা সেই কথাখিনি আমি সকলোৱে জানো এতিয়া কথা হল সময়ে সময়ে বাংলাদেশত এনেধৰণৰ যেতিয়া সংকট হয় আমাৰ ত্ৰিপুৰা অসম পশ্চিমবংগ বৰ্ডাৰেদি অৰ্থাৎ ভাৰত বাংলাদেশৰ বৰ্ডাৰেদি বিভিন্ন সময়ত প্ৰৱজন হৈছে সেই কথাটো আমি সকলোৱে জানো আৰু সেই প্ৰৱজনে কেনেধৰণে আমাৰ জনগাঁথনি প্ৰভাৱ পেলাইছিল সেই কথাও আমি বিগত দিনবিলাকত বিভিন্ন আলোচনা কৰিছোঁ এতিয়া কথা হ'ল কি এইকেইটা দিনত অন্ততঃ কোনো কাৰণতো যাতে অসমলৈ প্ৰৱজন হ'ব নোৱাৰে কাৰণ যিহেতু আমি তালৈকে যোৱা নাই আমি বিভিন্ন ধৰণৰ খবৰ বা বাতৰি কাকত বা টেলিভিশ্যনৰ জৰিয়তে জানিব পাৰিছোঁ যে বহু টেলিভি বহু প্ৰৱজনতি নিৰ্যাতি সংখ্যালঘু লোকসকলক চাংমাই ডাঙৰীয়াক সাময়িকভাৱে আশ্ৰয় দিয়ে আৰু পোষকতা নকৰে নেকি নিৰ্যাতিত সংখ্যালঘু লোকসকলক বা নিৰ্যাতিত সেইখিনি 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 লোকো মই আহিম সেইখিনি লোকে আহিম প্ৰথম কথা হ'ল যে এই নতুন চৰকাৰ গঠন হোৱাৰ লগে লগে আমাৰ ভাৰত চৰকাৰে তেওঁলোকৰ যিটো কূটনৈতিক নীতি বা যি ৰাজনৈতিক নীতি সেই নীতিৰ জৰিয়তে সেই যিসকল সংখ্যালঘু নিৰ্যাতিত শৰণাৰ্থীয়ে পক বা বাংলাদেশৰ নাগৰিক তেখেতলোকক তাতে নিৰাপত্তা দিয়াৰ ব্যৱস্থা কৰিব লাগে কাৰণ মই নাভাবো যে ভাৰতবৰ্ষৰ দৰে এখন ইমান প্ৰভাৱশালী চৰকাৰে বাংলাদেশৰ দৰে এখন চৰকাৰৰ তেওঁৰ যিটো তেওঁলোকৰ যিটো ৰাজনৈতিক নীতি বা কূটনৈতিক নীতি সেই নীতি মই আপোনাৰ পইণ্টটো ল'লোঁ হয় মই আপোনাৰ পইণ্টটো ল'লোঁ আপুনি প্ৰৱজন তেওঁলোক ভাৰতলৈ প্ৰৱেশ কৰাত আপুনি পোষকতা কৰা নাই বৰঞ্চ ভাৰত চৰকাৰে নতুন বাংলাদেশৰ চৰকাৰখনৰ হেঁচা প্ৰয়োগ কৰাৰ কথা কৈছে ইয়াৰ মাজত আন এটা কথা সোমাই আছে এই যি আন্দোলন সংৰক্ষণ বিৰোধী আন্দোলন সেই আন্দোলনে যি ৰূপ পালে তাৰ মাজত কিন্তু ভাৰত বিৰোধী শ্লোগানো আন্দোলনকাৰীয়ে দিয়া পৰিলক্ষিত হৈছিলে ভাৰত বিৰোধী এটা চেণ্টিমেণ্ট কিন্তু বাংলাদেশত গ্ৰ' কৰি উঠিছিল যি ভাৰতবৰ্ষৰ সেনাই বাংলাদেশৰ জন্মৰ সময়ত প্ৰাণৰ আহুতি দিছিল সেই ভাৰতবৰ্ষৰ বিৰুদ্ধাচৰণ কৰি বহুলোকে শ্লোগান দিছিলে বা তেনেধৰণৰ এক চেণ্টিমেণ্টে গা কৰি উঠিছিল গতিকে স্বাভাৱিকভাৱে কূটনৈতিৰ কথা আমাৰ সকলোৱে কৈছে কিন্তু ভাৰতবৰ্ষৰ কাৰণে চাগৈ অনাগত সময়ত সেই কূটনৈতিক এটা সম্পৰ্ক বাংলাদেশৰ লগত স্থাপন কৰাটো এক প্ৰত্যাহ্বান হ'ব বসুমতাৰী ডাঙৰীয়া আপোনাৰ পৰা প্ৰতিক্ৰিয়া ল'ম জিৰণ বসুমতাৰী ডাঙৰীয়া শুনাত কিছু ব্যাঘাত জন্মিছে চাগৈ ইয়াৰ পৰা আৰম্ভ কৰি আজিৰ তাৰিখলৈকে যিটো দেখিবলৈ পাইছো এইটো আটাইতকৈ এটা দুৰ্ভাগ্যজনক ঘটনা বুলি আমি কব লাগিব কাৰণ প্ৰথমটো আন্দোলন আমি দেখিবলৈ পাইছিলো আমাৰ ছাত্ৰ সংগঠনৰ দ্বাৰা আসন সংৰক্ষণৰ আন্দোলন যেনেকুৱা ধৰণৰ আন্দোলন কিন্তু আমি এতিয়া দেখিবলৈ পালো সি আন্দোলনে এটা ভয়ংকৰ এটা ৰূপ বাংলাদেশৰ লবলৈ লৈছে আৰু আমি দেখিবলৈ পালো প্ৰাক্তন যিজন প্ৰাইম মিনিষ্টাৰ শ্বেখ হাছিনা ডাঙৰীয়ানীয়ে পদত্যাগ কৰাৰ পিছত আজিলৈকে যেনেকুৱা ধৰণৰ তাত মানে হত্যা হিংসা তেনেকুৱা ঘটনা সংঘটিত হৈ আছে আকৌ আমি কবৰে কাগজে বা আমি নিজে প্ৰত্যক্ষ নকৰিলেও আমি শুনিবলৈ পালোঁ বা দেখিবলৈ পাইছোঁ যে সামৰিক বাহিনী তপা স্বত্তেও আজিৰ তাৰিখত সাধাৰণ জনতাৰ জীৱন আৰু সম্পত্তিৰ কোনো নিৰাপত্তা নাপাবলৈ সক্ষম হোৱা নাই গতিকে মই এটাই মানে আশা কৰিম যিহেতুকে তাত এতিয়া নতুনকৈ এটা ইণ্টাৰনিউ চৰকাৰ গঠন কৰা হ'ব সেই ইণ্টাৰনিম চৰকাৰত মহম্মদ ইউনিছ ডাঙৰে প্ৰধানমন্ত্ৰী ৰূপে তাত আসনটো ল'ব গতিকে এইটোয়ে হ'ব লাগিব যে লণ্ড অৰ্ডাৰটো জনসাধাৰণ যাতে আস্থাত ল'ব পাৰকে এটা কৰিব লাগিব যেনেকাকে আমি দেখিবলৈ পাইছো বাংলাদেশৰ পৰা বহুতো আমাৰ যিসকলে তাত ভয় শংকা আদি বা বিভিন্ন ঘটনাৰ আজি দেখি ভাৰতক প্ৰৱেশ কৰিবলৈ বিচাৰিছে ইহঁতক আমি নিৰাপত্তা দি পেলাই নিৰ্দিষ্ট স্থানত নিৰ্দিষ্ট জেগাত সংস্থাপ কৰিবৰ কাৰণে প্ৰাণজিত শইকীয়া ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো বাংলাদেশত যি এক ৰাজনীতি সেই ৰাজনীতি বিশ্লেষণ কেনেকৈ কৰিব অন্ত পৰিল নেকি আবিলাকৰ বি এন পি এ চৰকাৰ বি এন পিৰ যুগ চলিব নেকি অহা দহ পোন্ধৰ বছৰ ধৰি তাৰ আগত অকমান কথা এটা প্ৰৱজনকাৰীৰ ক্ষেত্ৰত মানে যিখিনি কথা ওলাই আছে মই পলাশৰ লগত একমত এইকাৰণে একমত যে এসত্তৰৰ যিটো বোজা এসত্তৰত অহা মানুহখিনিয়ে আমাক যি হাৰাশাস্তি খুৱাইছে সেইখিনিয়ে আমাৰ বিহু দেখি আছোঁ ইয়াৰ পিছত আজিৰ যিটো প্ৰবজনকাৰী মই ভাৰত চৰকাৰে মানে প্ৰধান দায়িত্ব হ'ল যে আমাৰ বৰ্ডাৰত চিল কৰি যদি তেওঁলোক মানে নিৰাপত্তাহীনতাত ভুগিছে হিন্দুৱেই হওক মুছলমানেই হওক ইউ এনৰ লগত যোগাযোগ কৰি তাতে এতিয়াও ইমান হোৱা নাই আমি যিমান শুনিছোঁ বা মই কথা পাতি যিমান দেখিছোঁ যে একদম আহি ভাৰতত সোমাবই লাগিব সেইটো নহয় দৰকাৰ হ'লে ইয়াৰ পৰা চাপৰ্ট দিয়ক বিভিন্ন দেশৰ পৰা চাপোৰ্ট দি তাতে সেইবিলাক কথা কওঁ পৰিকল্পিত পৰিকল্পিতনে সি সংখ্যালঘুৰ ওপৰত আক্ৰমণ বা আৱামী লীগৰ ওপৰত পৰিকল্পিত হ'ব পাৰে বা বিক্ষিপ্তনে আইচলেট নহয় নহয় এইটো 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 শুনক হিন্দু মই মই কেইবাটাও মানুহৰ লগতো কথা পাতিছোঁ কিছুমান লি আৱামী লীগৰ মানুহ কিছুমানৰ যিটো জড়িত এই যে আৱামী লীগৰ বহুত হিন্দু মানুহ কালি মানে হেৰিত প্ৰথম শাৰীত ওলাই গৈছে মানে মানে ৰাস্তাত ওলাই গৈছে যে এই চৰকাৰ এগেনষ্টত হয় তেওঁলোকে অঁ আৱামী লীগ আৱামী লীগ কৰা মানুহ হয় বহুত লিডাৰ মই নাম নকওঁ বাৰু হয় ৰাস্তাত ওলাই গৈছে হয় দেই গতিকে এই যে প্ৰথম কথা হ'ল প্ৰবজনকাৰী অসমত বাংলাদেশ মানে ভাৰতত ভাৰতৰ সীমাত যাতে নোসোমায় ভাৰতৰ সীমা বুলি ক'লে আমাৰ নৰ্থ ইষ্টতে সোমায় আৰু মানে ৱেষ্ট বেংগলত সোমাব মানৱীয় দৃষ্টিভংগী চাব নালাগে মান নহয় নহয় মানৱীয় দৃষ্টিভংগী চাওঁ ৰাস্তা বহুত আছে হয় ৰাস্তা ইউ এনত হেৰি কৰক ইউ এনৰ ফালৰ পৰা আহি তাতে শিবিৰ পাতক হয় তাতে এতিয়া আজি আজি ষ্টুডেণ্টবিলাকে কালিৰ পৰা ষ্টুডেণ্টে তেওঁলোকে নিজে ট্ৰেফিক কণ্ট্ৰল কৰিছে তাতে ইমান অভাৱৰ মানুহ মই আপোনালোকক কৈছোঁ দুটা জাতি তাতে দুটা পাৰ্ট এটা হ'ল ধনীক এটা হ'ল একদম গৰীব মধ্যবিত্ত নাই মধ্যবিত্ত নাই গতিকে গৰীবখিনি এতিয়া সুবিধা পাইছে সুবিধা লৈছে কাৰোবাৰ তাত ডকাইত চোৰ চি মানে স্নেচাৰ এইবিলাক হয় হয় আগতেও হয় ভাল দিনতো হয় বেয়া দিনতো হৈছে এতিয়া বেছিকৈ হৈছে পুলিচ প্ৰশাসন নাই পুলিচ থাকিব ক'ত লুটপাটখিনি দেখি আমি এটা চৰিত্ৰ তেওঁলোকৰ সেইটোৱে চৰিত্ৰ বা আন্দোলনকাৰী সেইধৰণেৰে পৰিচালিত হৈছে নালাগে সেইটো নালাগে হয় সেইটো নালাগে হয় সেইটো নহয় গতিকে এখন থানা নাই পুলিচৰ নিৰাপত্তাই নাই পুলিচখিনি গুচি গৈছে গতিকে মানুহে সুবিধা লৈছে এতিয়া কালিৰ পৰা যদি মাহ মিউনু চাহেব যদি আহি দায়িত্বটো লৈ ধুনীয়াকৈ এতিয়া দায়িত্ব ল'লেই কালিৰ পৰা নিশ্চয় আহিব কিন্তু কোনো কাৰণতে মই পলাশৰ লগত একমত পলাশ কোনো কাৰণতে যাতে নৰ্থ ইষ্টত মানৱতাৰতে ইয়াৰ পৰা কিন্তু এনেই শুনিবলৈ ভাল লাগে কিন্তু ডক্টৰ ইউনিছ এজন ইকনমিষ্ট গ্ৰামীণ বেংকৰ চৰ্চা কিন্তু তেওঁৰ দেশ চলোৱাৰ অভিজ্ঞতা নাই দেশ চলোৱা নহয় জানো ডক্টৰ ইউনিছৰ বাংলাদেশৰ গ্ৰাম্য অঞ্চলত যিমান হ'ল আছে খুব সম্ভৱ বহুত লিডাৰৰ নাই সেই মাইক্ৰ ফাইনেন্সৰ যোগেদিয়েনে

আজি আপোনালোক জানে যে ঊনৈছশ ঊনাশী চনৰ পৰা ঊনৈছশ পঁচাশী চনৰ ভিতৰত যিমানখিনি শ্বহীদ হৈছিল অসমৰ বিদেশী নাগৰিক বহিষ্কাৰ আন্দোলনত সেই শ্বহীদেদি ঊনৈছশ একাৱন্ন চনৰ সময়সীমা বুলিয়েই শ্বহীদ হৈছিল যে তাতে কিন্তু প্ৰশ্বাহিদ চুক্তিৰ সেই পিৰিয়ডৰ তিৰাশীৰ পিছত কিন্তু শ্বহীদ তেনেধৰণে হোৱা নাই গতিকে যিখিনি শ্বহীদ হৈছিল একাৱন্ন হিচাপে শ্বহীদ হৈ গৈছিল কিন্তু তেতিয়া অসম চুক্তিখন হ'ল মই ব্যক্তিগতভাৱে অসম চুক্তি সমৰ্থন আগতেও কৰা নাই যিখন একত্তৰ কৰিলে অৰ্থাৎ ভাৰতবৰ্ষৰ সকলো ৰাজ্যতে একাৱন্ন চনৰ এন আৰ চি মতে হয় কিন্তু ভা অসমৰ ক্ষেত্ৰত এশটো এইকাৰণে ত্যাগ কৰিলে যিহেতু বাংলাদেশ জন্ম হ'ল সেইখিনিও আমি বোজা ল'লোঁ তাৰপিছত যেতিয়া এটা আলোচনা হ'ল তাতে সোমাই দিলে আই এম ডি টি সেইখনৰ কাৰণে কিছু সময় গ'ল আই এম ডি টি বাতিল হ'ল তাৰপিছত কি কৰিলে তেওঁলোকে যে ক্ল'জ ছিক্স আমাক প্ৰটেকশ্যন কেনেকৈ দিব তাৰে ক্ল'জ ছিক্স বনালে আৰু আখৰে আখৰে পালন কৰিব কিন্তু তাৰপিছত কৰিলে যে হঠাতে তাৰ জাপি দিলে কাৰ নামত আকৌ হিন্দু বঙালী হিন্দু জাতি সকলো ভাৰত পৃথিৱীৰ পৰা ইয়াতে গোটাই আনিব আমি বুজা অলৰেডি এইসকল কিন্তু কাৰ দিনত নপৰিব কাৰণ দুহেজাৰ চৈধ্য একত্ৰিছ ডিচেম্বৰ কা নাই নাই কিন্তু সেইবিলাক কা কালি ইয়াৰ মাজত যে অনুপ্যক যে মুছলমান কিছুমানৰ নাহিব ফুটটোত ৰৈ হিন্দু বুলি আপুনি গেৰাণ্টি ক'ত দিব তেওঁলোকৰ নামটো তেনেকৈও আহিব পাৰে গতিকে আজিৰ দিনত কথা হ'ল প্ৰায়বিলাক বক্তাই এইটো কথাই কৈছে যে আপোনালোকে ভাৰত চৰকাৰে এইটো কূটনীতিক হিচাপে এইটো শেষ কৰিব লাগিব এই মানুহখন যাতে প্ৰৱেশ কৰিব নোৱাৰে আমি বহু বুজা লৈ আছোঁ ভাষা যায় সংস্কৃতি যায় সাহিত্য আমাৰ যা যা অৱস্থাত এনেস্থ আৰু এক কোটি মানুহ পঞ্চাছ লাখ মানুহ সোমাবলগীয়া হয় সেইটো কিন্তু জাতিটো নিশ্চিত হৈ যাব এইটো স্পষ্ট স্পষ্ট হিন্দুসকলে যাতে হিন্দুসকলে যাতে বাংলাদেশতে সুৰক্ষিত হয় সেয়া নিশ্চিত কৰিব লাগে প্ৰাণী শইকীয়া এটা থোলতে প্ৰশ্নৰ উত্তৰটো লৈ ল'ম তাৰপিছত মই খালেক ডাঙৰ ওচৰলৈ আহিম ভাৰত বিৰোধী চেণ্টিমেণ্টে কিয় গা গা কৰি উঠিলে আন্দোলনৰ মাজত এইটো চৈধ্য চনৰ পৰা ইয়াৰ আগত যিটো আছিলে যিখিনি শুনিছোঁ দেই এইটো শুনা কথা বিশ্লেষণটো জানিব বিচাৰিছোঁ হয় অঁ তাতে তাৰে মানুহবিলাকে যিটো তাতে যিটো পপাৰ গণ্ডা হৈছে যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মোদী নৰেন্দ্ৰ মোদী মহাই যিটো হেৰি চলিছে এই চেৰিটো হাচিনাই তাতে প্ৰয়োগ কৰিছে এইটো তাত একদম বেয়াকৈ ওলাই গৈছে কথাটো আৰু চবচে ডাঙৰ কথাটো ওলাইছে কি যে যিখিনি আঠাইছ জুলাইৰ পৰা হয় আঠাইছ জুলাই ছৰি এইটিন জুলাই হয় হয় এইটিন জুলাই বৃহস্পতিবাৰৰ পৰা এই পৰহিলৈ যিমানখিনি ঘটনা ঘটিছে যিখিনি চুটাৰ যিখিনিয়ে মানুহ মাৰি আকৌ এই আপুনি জুলাইৰ কথা কৈ আছে হয় পৰহিলাকে যিটো ঘটিছে পৰহিলাক কণ্টিনিউ যিটো ছাত্ৰ মুভমেণ্টৰ যিটো ঘটিছে যিখিনিয়ে যেনেকুৱা টাৰ্গেট কৰিছে এইখিনি তাৰ ষ্টুডেণ্ট মুভমেণ্ট আৰু তাৰে যিখিনি কমন পিপুল যিবিলাকে পাইছে কিছুমানে হিন্দী কথা কোৱা বুলিও শুনিছে সঁচা মিছা বেলেগ কথা কিন্তু তাতে ওলাই গৈছে যে ছাত্ৰলীগৰ লগত ভাৰতীয় সেনা বা চোৰাংচোৱা বিভাগ বা কোনোবা কোনোবা জড়িত আছে গতিকে এইটোৰ কাৰণে ভাৰতীয় মানুহখিনিৰ ওপৰত ইমানভাৱে ক্ষোভিত মানুহখিনি আজিৰ তাৰিখত সিহঁতে ভাৰত বুলি ক'লে ঘৃণা কৰে আজি এটা কথা কৈছে যে ভাৰতে বাংলাদেশৰ আভ্যন্তৰীণ বিষয়ত সদ্যহতে মাত মাতাৰ দৰকাৰ নাই ডাঙৰ কথা কথা হয় স্বাভাৱিকতে ভাৰতবৰ্ষ আন এখন দেশৰ আভ্যন্তৰীণ বিষয়ত কেতিয়াও সোমোৱা নাই বা নোসোমাব কিন্তু ভাৰতবৰ বিৰোধী চেণ্টিমেণ্ট এটা তাত সৃষ্টি কৰাৰ ক্ষেত্ৰত চাগৈ ভাৰত বিৰোধী এটা শক্তি সফল হোৱা পৰিলক্ষিত হৈছে বিভিন্ন ৰিউমাৰ্চটো ওলাবই বা তেনেধৰণৰ ৰিউমাৰ্চ উলিয়াই ভাৰত বিৰোধী চেণ্টিমেণ্টৰ সৃষ্টি কৰি কৰাৰ অৱকাশ থাকিব পাৰে খালেক ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰত্যাহ্বান স্বাভাৱিকতে হ'ব ভাৰত চৰকাৰৰ কাৰণে তেনেধৰণৰ এক চেণ্টিমেণ্টে গা কৰি উঠা এখন দেশৰ সৈতে পুনৰ সম্পৰ্ক স্থাপন কৰি হিন্দুসকলক সুৰক্ষিত কৰাৰ ব্যৱস্থা কৰাটো এটা প্ৰত্যাহ্বান নহয় জানো প্ৰথম কথা চাওক বাংলাদেশত ভাৰত বিৰোধী যিটো মানসিকতা বা ভাৰত বিৰোধীৰ যিটো এইটো নতুন বস্তু নহয় কিন্তু যদি আপুনি বিশ্লেষণ কৰে মই বাংলাদেশত মই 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 বাংলাদেশত মাত্ৰ এবাৰেই গৈছোঁ তিনি চাৰিদিন আছোঁ কিন্তু তাত এটা চেণ্টিমেণ্ট এটা ধাৰা এটা আছে সেইটো বি এন পিয়ে কওক জামাত ইছলামীয়ে কওক তেওঁলোকে ভাৰতৰ লগত বেপাৰ বাণিজ্য কৰে তেওঁলোকে আপোনাৰ সাংস্কৃতিক আদান প্ৰদানো কৰে কিন্তু ক'ৰবাত ভাৰতৰ বিৰুদ্ধে কাৰণ যেতিয়া মুজিবক হত্যা কৰা হ'ল তেতিয়াৰ পৰা এটা ভাৰত বিৰোধী ধাৰা এটা তাত সৃষ্টি হৈছে চব দেশতে থাকে তাতো আছে কিন্তু অফলেট যিখিনি প্ৰাণজিত শইকীয়া ডাঙৰীয়াই বিশ্লেষণ কৰিছে এইবিলাক কাৰণ থাকিবও পাৰে সেইটো এটা বেলেগ কথা কিন্তু আমাৰ দেশৰ কাৰণে প্ৰত্যাহ্বান আমাৰ কাৰণে সদায় এখন প্ৰ ইণ্ডিয়া গভৰ্ণমেণ্ট যদি তাত থাকে আমাৰ কাৰণে ভাল আৰু স্বাভাৱিকভাৱে আৱামী লীগ ভাৰতৰ কাৰণে ইয়াত বিজেপি চৰকাৰ আছে নে কংগ্ৰেছ চৰকাৰ আছে সেইটো ডাঙৰ কথা নহয় ভাৰতৰ কাৰণে আৱামী লীগৰ চৰকাৰখন ভাল আছিল কিন্তু হাছিনাই এনেকুৱা ইমান ভুল কৰিলে আৰু মই ভাবোঁ যে আমাৰ চোৰাংচোৱা ভাৰতৰ চোৰাংচোৱা আমাৰ চোৰাংচোৱাও ক'ৰবাত যিমান কাম কৰিব লাগিছিল সিমান কাম কৰিব নোৱাৰিলে কাৰণ আমি যিখন দেশক আমি ধোঁৱাত ঢালি সাহাৰ্য দিছোঁ আমি ইমান ইনভেষ্ট কৰিছোঁ তাত গতিকে আমি তাৰ গতিবিধিৰ ওপৰত চকু ৰাখিব লাগিছিল তাত চৰকাৰ কেনে চলিছে হাছিনাৰ প্ৰতি কি ধৰণৰ প্ৰত্যাহ্বান আছে এই কথাবিলাক আমি চাব লাগিছিল এতিয়াও এতিয়া আমি হাছিনাক সাময়িক আশ্ৰয় দিয়াটো বেলেগ কথা কিন্তু আমি তাৰ জনগণ যাতে আমাৰ বিৰোধী নহয় তাৰ নতুন চৰকাৰখন যাতে চীনৰ বহতীয়া নহয় তাৰ নতুন চৰকাৰখন যাতে আমেৰিকাৰ বহতীয়া নহয় সেই কথাবিলাক বা পাকিস্তানৰ বহতীয়া নহয় পাকিস্তানৰ চাওক পাকিস্তান জামাত ইছলামীৰ বাহিৰে বাকী শক্তিয়ে সহজে পাকিস্তানৰ লগত নাযায় তাত কাৰণ দেশখন সৃষ্টিয়ে হৈছিল পাকিস্তানৰ বিৰুদ্ধে কিন্তু বি এন পি মানে জামাতে ইছলাম জামাট ইছলাম নাই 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 বি এন পি মানে কিন্তু জামাত ইছলামী নহয় সেই কথাটোত বি এন পিটো হৈছে এটা বাংলাদেশী ৰাজনীতি আৱামী লীগ হৈছে বাঙালী জাতীয়তাবাদী হয় আৰু বি এন পি হৈছে বাংলাদেশী জাতীয়তাবাদী দুটা অকণমান পাৰ্থক্য আছে হয় গতিকে দুটা দলৰ কেৰেক্টাৰ বেলেগ বেলেগ বি এন পিক যদি প্ৰ পাকিস্তান ডাইৰেক্ট কৰিলে ভুল হ'ব এইটো হয় কিন্তু জামাত ইছলামীটো যিহেতু তেওঁলোকে আল্লাৰ ৰাজত্বত বিশ্বাস কৰে তেওঁলোকে ইছলামী শাসনৰ কথা কয় কিন্তু সেই জামাদ ইছলামী চব পাকিস্তানতো জামাই ইছলামী আছে কিন্তু পাকিস্তানত কিন্তু জামাতী ইছলামী এতিয়াও শাসন ল'ব পৰা নাই আমাৰ বহু সময়ত বিশ্লেষণত ভুল হৈ যায় হয় কিন্তু এইটো হয় যে তেওঁলোকে প্ৰ পাকিস্তান হয় জামাতী ইছলামী গতিকে সেই কথাবিলাক ভাৰত চৰকাৰখন আমি আমাৰ স্বাৰ্থ চাব লাগিব গতিকে আমাৰ বিদেশ নীতি আমাৰ বিদেশ নীতি ভাল হ'ব লাগিব আৰু যদি প্ৰৱজনৰ কথা কৈছে চাওক মানৱীয় দৃষ্টিকোণটোক মই একেবাৰে দিনাই নকৰোঁ কিন্তু আমি চাব লাগিব যে তাৰ পৰা যাতে শৰণাৰ্থীৰ সোধটো নবয় প্ৰথম কথা আমি সেইটো চাব লাগিব আমি সেই দেশৰ চৰকাৰক আমি বাধ্য কৰিব লাগিব তেওঁলোকৰ লগত আমি কথা বতৰা পাতিব লাগিব আৰু তেওঁলোকৰ বিশেষকৈ আমাৰ তাত হিন্দু বৌদ্ধ শিখ এইসকলৰ ওপৰত যাতে কোনো ধৰণৰ অত্যাচাৰ নহয় আমি যদি হাছিনাক বেছি ৰক্ষণাবেক্ষণ দিওঁ তাৰ ওলটা প্ৰভাৱ তাত পৰিব পাৰে সেইকাৰণে আমাৰ চৰকাৰে যিমানেইদিন হাচিনা ভাৰতবৰ্ষত থাকে ভাৰতবৰ্ষৰ কাৰণে যিমান পাৰে বহুত মধ্যপ্ৰাচ্য়ৰ দেশসমূহে সুৰক্ষা দিয়ে লাগিলে আমাৰ প্ৰধানমন্ত্ৰীয়ে কথা পাতি পঠিয়াই দিয়ক কিন্তু আমি আমাৰ দেশৰ বৃহত্তৰ স্বাৰ্থ আৰু আমাৰ বাংলাদেশত থকা হিন্দু শিখ বৌদ্ধ সকলৰ স্বাৰ্থক বিনিময়ত আমি হাচিনাক সুৰক্ষা দিব নালাগে আমি সুৰক্ষা দিব লাগিব আৰু হাছিনা যদি সেই দেশৰ অপৰাধী হয় সেই দেশৰ নিয়মতে আমি এনেইতো কৰিলে নহ'ব গতিকে এখন গণতন্ত্ৰ বাংলাদেশতো যাতে গণতন্ত্ৰ প্ৰতিষ্ঠিত হয় মৌলবাদীৰ শাসন যাতে নহয় সেই কথাবিলাকক ভাৰত চৰকাৰে বা আমাৰ গোটেই ব্যৱস্থাটো ভাৰতীয় ব্যৱস্থাই সেই কথাবিলাকক আমি লক্ষ্য ৰাখিব লক্ষ্য ৰাখিব লাগিব ভাৰত আপুনি কৈছিলে ভাৰতৰ চোৰাংচোৱাৰ এক প্ৰসংগ উত্থাপন কৰিছিলে এই মুহূৰ্তত কৈ দিব বিচাৰিছো সংবাদ মাধ্যমৰ বিভিন্ন বাতৰি কাকতো প্ৰকাশ পাইছে যিগৰাকী সেনা প্ৰধান ৱাকাৰ উজ্জামান জেনেৰেল ৱাকাৰ উজ্জামান তেওঁক নিযুক্তি দিয়াৰ সময়ত সতৰ্ক কৰি দিয়া হৈছিলে শ্বেইখ হাছিনাক এইগৰাকী ব্যক্তি যদিও শ্বেইখ হাছিনাৰ পৰিয়ালৰ ব্যক্তি এইগৰাকী ব্যক্তি প্ৰাইনিজ সেই সতৰ্কতা সতৰ্কবাণী বা সেই বাৰ্তা কিন্তু শ্বেইখ হাছিনাক দিয়া হৈছিল কিন্তু তাৰ তৎসত্তেও শ্বেখ হাছিনাই সেইগৰাকী ব্যক্তিকে সেনা প্ৰধানৰ দায়িত্ব দিছিলে তাৰপিছতো তাৰ কাৰণেই সেই পদক্ষেপৰ কাৰণেই তেওঁ ফল সেনা প্ৰধানাৰ ভনীজয় পৰিয়ালৰ সেনা প্ৰধানগৰাকীৰ যি পিতৃ জেনেৰেল ৰেহমান জেনেৰেল ৰেহমানো শ্বেইখ হাছিনাৰ খুৰাওক গতিকে তেনেবোৰ কথা বতৰা আছে বিভিন্ন ভূ ৰাজনীতিত বিভিন্ন কথা সোমাই আছে কিন্তু অসমত চৰ্চিত বিষয়টো প্ৰৱজন পুনৰ হ'ব নেকি আজিৰ দিনটোত সেই বাতৰিটোতে সকলো সেই নিমজ্জিত হৈ আছিলে পুনৰ সেই বাতৰি সেই বিষয়টো আলোচনা কৰিম এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছতে মই পলাশ চাংমাই অমিয় ভূঞা আৰু জিৰণ বসুমতাৰী তিনিওজনৰ ওচৰলৈ যাম এই মুহূৰ্তত লৈছোঁ আমি মানিজ্যিক শীঘ্ৰে কৰি আহিম এইটো মাইথন থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথন থান স্টিল অসম জাতীয় পৰিষদ নমস্কাৰ প্ৰিয়দৰ্শক বিৰোধীৰ পিছত সকলোকে স্বাগতম জনাইছোঁ দ্বিতীয়টো খণ্ডত উপনীত হৈছোঁ চৌবিছ পঁচিছ মিনিট সময় পাম বাংলাদেশত ইয়াৰ মাজতে জামাতে ইছলামীৰ মুৰব্বীগৰাকীয়ে এক ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে আৰু সেই বাৰ্তাৰ যোগেদি তেওঁ বাংলাদেশৰ হিন্দুসকলক সুৰক্ষা প্ৰদানৰো তেওঁ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু মন্দিৰ কৰ্তৃপক্ষৰ ওচৰলৈ গৈ কৈছে যি ব্যক্তিয়ে তেওঁলোকৰ মন্দিৰত আক্ৰমণ কৰিবৰ চেষ্টা কৰে সেই ব্যক্তিৰ বিষয়ে জামাতে ইছলামক অৱগত কৰোৱাৰ কৰিবলৈ আহ্বান জনাইছে যাতে ব্যৱস্থা গ্ৰহণ কৰিব পৰা যায় গতিকে এক প্ৰকাৰ দেখা পোৱা গৈছে যিসকলে আন্দোলনৰ নেতৃত্বীল তেওঁলোকে বাংলাদেশৰ যিটো বেছিক কেৰেক্টাৰ সেই কেৰেক্টাৰটো চেঞ্জ হোৱাটো বিচৰা নাই বা খালেদা জীয়াৰ যিটো বাৰ্তা সেই বাৰ্তাটো তেওঁ গণতন্ত্ৰৰ কথা এই মুহূৰ্তত কোৱা পৰিলক্ষিত হৈছে যি কি নহওক মই পুনৰ পলা চাংমাই ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাওঁ এটা দুপ্ৰৱনৰ বিষয়টো আছেই আৰু আমাৰ ইয়াত বহি থকা সকলোৱে কৈছে প্ৰৱজন বা তেওঁলোকে অসমত ভাৰতবৰ্ষ বা অসমত প্ৰৱেশ কৰিবলৈ তেওঁলোকক দিব নালাগে সমান্তৰাল নতুন চৰকাৰখনক প্ৰেছাৰ দিব লাগে যাতে তেওঁলোকৰ সুৰক্ষা নিশ্চিত কৰে এইবাৰ আপোনাৰ ওচৰলৈ আহিম কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব বাংলাদেশৰ সাম্প্ৰতিক ঘটনাৰ আজিৰ ওপৰত তৃতীয়টো হয় কথাটো একেটাই চাম্প্ৰদায়িকতা সকলো দেশতে বেয়া ভাৰতবৰ্ষটো বেয়া আৰু বাংলাদেশতোসকলক সদায় সংখ্যাগুৰুৱে আজি বাংলাদেশত সংখ্যালঘুসকলক বাংলাদেশৰ সংখ্যাগুৰুৱে নিৰাপত্তা দিব লাগিব অসমত সংখ্যালঘুসকলক বা ভাৰতবৰ্ষত সংখ্যালঘুসকলক সংখ্যাগুৰুৱে নিৰাপত্তা দিব লাগিব আৰু এই ছাত্ৰ আন্দোলনটো আমি কৈ আছো যদিও সংৰক্ষণৰ বিৰুদ্ধে বা ছাত্ৰ আন্দোলন আছিল তাৰ পিছত বিভিন্ন কাৰণত শাসক পক্ষটোৰ বিৰুদ্ধে আৰু বিভিন্ন সময়ত ভাৰতবৰ্ষত আমি অসমৰ বা এই সংবাদ মাধ্যমত কিছুমান কিন্তু ভুৱা বাতৰিও প্ৰচাৰ হৈছে আজি লিটন দাস আমাৰ ক্ৰিকেটাৰ বাংলাদেশৰ ক্ৰিকেট দলৰ সদস্য লিটন দাসৰ ঘৰ জ্বলাই দিয়া হল বুলি কয় কৈছে কিন্তু প্ৰকৃত পক্ষে লিটন দাসৰ ঘৰ জ্বলাই দিয়া হোৱা নাই বিৰুদ্ধেবাত নহয় ক'ৰবাত এই আন্দোলনটো খুব আছে সেইকাৰণেহে এনেধৰণে মানে এই পৰ্যায়লৈকে আন্দোলনটো গৈছে এতিয়া আমাৰ কথাটো হল যে আপুনি প্ৰৱৰজনৰ কথা যিটো বাৰে বাৰে কৈ আছে কোনো কাৰণতে মই ভাবোঁ অসমলৈকে হওক ভাৰতবৰ্ষলৈকে হওক প্ৰৱজনৰ ফুল পাবলৈ দিয়াটো উচিত নহয় ভাৰতবৰ্ষৰ নিচিনা এখন শক্তিশালী দেশে আমাৰ তাতে কেইবাজনো আলোচকে কৈ আছে যে আমাৰ আন্তঃৰাষ্ট্ৰীয় যিবিলাক চুক্তি বা আন্তঃৰাষ্ট্ৰীয় যিবিলাক দৃষ্টিভংগী সেইফালৰ পৰা তাতে নিৰাপত্তা দিয়াৰ ব্যৱস্থা কৰিব লাগিব আৰু মই নাভাবোঁ যে বাংলাদেশতো আমাৰ যিসকল হিন্দু সংখ্যালঘু আছে তেওঁলোকক তাত বিভিন্ন ধৰণে হাৰাশাস্তি কৰিব বা তেওঁলোকৰ সম্পত্তি প্ৰাণ হানি কৰিব স্বাভাৱিকতে বাংলাদেশত এনেধৰণৰ এটা অস্থিৰতা পৰিৱেশ আহিছেই তাত বাংলাদেশৰ নাগৰিকৰ হিন্দুৱে হওক বা মুছলমানেই হওক হওক বা গুৰুৱে হওঁক তাত নিৰাপত্তা তেওঁলোকৰ নাই আজিৰ তাৰিখত তেওঁলোকৰ আহ সম্পত্তিৰ নিৰাপত্তা নাই তেনে অস্থিৰ পৰিৱেশ আহিছে কাৰণ চৰকাৰে নাই প্ৰধানমন্ত্ৰী পলাবলগীয়া হৈছে প্ৰধানমন্ত্ৰী ঘৰতো দখল কৰি লৈছেগৈ তাত এটা অস্থিৰ পৰিৱেশ সৃষ্টি হৈছে গতিকে সেই অস্থিৰ পৰিৱেশটো ভাৰতবৰ্ষলৈকে কঢ়িয়াই আনি বা অসমলৈকে কঢ়িয়াই আনি আমি যাতে আকৌ প্ৰবজনৰ যিটো সুধ বা প্ৰৱজনৰ যিটো ৰাস্তা সেই ৰাস্তাটো খুলি কথা ক'ব বিচাৰিছো মই আজি সংবাদ মাধ্যমত এটা ইণ্টাৰভিউ দেখিলো স্বাভাৱিকতে আচলতে আমি মুখ্যমন্ত্ৰীজনৰ যিমান বিলাক ইণ্টাৰভিউ আমি স্বাভাৱিকতে বিৰোধিতা কৰিবলগীয়া হয় বা বিৰোধিতা কৰিয়ে আহিছোঁ কিন্তু আজিৰ তেওঁ যিটো এই বিষয়টো লৈ পেলাই যিটো তেওঁ ইণ্টাৰভিউ দিছে এগৰাকী আমাৰ সাংবাদিকৰ ওচৰত তেওঁ কৈছে যে আমি ত্ৰিপুৰাই হওক পশ্চিমবংগই হওক বা অসমেই তেওঁ মানে ভাৰত ভাৰত চৰকাৰে তেওঁলৈ নিৰ্দেশ দিছে বা ভাৰত চৰকাৰে এই বাৰ্তা প্ৰেৰণ কৰিছে যে কোনো কাৰণতে যাতে প্ৰবজন হ'ব নোৱাৰে এজনো মানুহ আহিব নোৱাৰে ভিছা থাকিলে আহিব পাৰিব বা পাছপোৰ্ট থাকিলে আহিব পাৰিব কোনোবা ভাৰতীয় মানুহ যদি আছে তেনেহ'লে পাছপোৰ্ট থাকিব লাগিব তেতিয়াহে এই ৰাস্তাৰেদি আহিব পাৰিব ভাৰত চৰকাৰে তেনে এটা সিদ্ধান্ত লৈছে বুলি সংবাদ মাধ্যমক তেওঁ কৈছে প্ৰকৃততে সেই কথাটো মই ভাবো এটা ভাল কথা মই ভাবো তেনেধৰণে যদি চৰকাৰখনে কঠোৰ পদক্ষেপ গ্ৰহণ কৰে মই ভাবো নিশ্চিতভাৱে অসমলৈকে হওক পশ্চিম বংগলৈকে হওক কাৰণ অসম পশ্চিম বংগলৈকে অহা অসমলৈকে অহা ত্ৰিপুৰা আহিব নোৱাৰে যাতে কঠোৰ কঠোৰ যাতে এটা পদক্ষেপ গ্ৰহণ কৰে চৰকাৰে আৰু চৰকাৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে বুলি যিটো বাৰ্তা দিছে সেই বাৰু এজফ নাওঁ এতিয়ালৈকে আমাৰ যি সীমান্ত সীমান্ত সুৰক্ষিত বুলি এক বাৰ্তা চৰকাৰে প্ৰেৰণ কৰিব বিচাৰিছে আৰু মুখ্যমন্ত্ৰীয়েও এই সন্দৰ্ভত মন্তব্য প্ৰদান কৰিছে আৰু বুজন সংখ্যক আমাৰ ৰাজ্য বা দেশৰ লোকে প্ৰৱজনকাৰী বা সেই নিৰ্যাতিতসকল বা সেই ঘটনাৰ যি পাৰ্শ্বক্ৰিয়াৰ সৈতে প্ৰভাৱিত লোকসকল অসমত প্ৰৱেশ কৰাটো নিবিচাৰে তেওঁলোকক তাতেই সুৰক্ষা প্ৰদান কৰা হওক বিজেপিৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম বিধায়ক ডাঙৰীয়া ভূঞা ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম ৰেয়াৰ অকেজন এ জে ৱাই চি পিৰ নেতৃত্বই মুখ্যমন্ত্ৰীৰ মন্তব্যৰ প্ৰশংসা কৰিছে কি ক'ব আপুনি ন আমি আমাৰ সীমা সুৰক্ষিত কৰি ৰখাটো আমি প্ৰাথমিকতা দিছোঁ যিটোৰ কাৰণে ইণ্ডো বাংলা আছাম ছেক্টৰ যিমানকেইটা বৰ্ডাৰ আছে তাত ইতিমধ্যে আমাৰ বি এছ এফ আছে আৰু সেইটো ষ্টেণ্ডেন কৰা হৈছে আৰু এই ক্ষেত্ৰত আমাৰ ষ্টেট গভৰ্ণমেণ্টটো মানে ষ্ট্ৰং ভিজিলেঞ্চ লাগিছে এই ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ গোটেই চিটুৱেশ্যনটো অবজাৰ্ভেশ্যনত ৰাখিছে কিন্তু এতিয়া নিড অফ দিয়া আৰ্টটো হ'ল যে ওচৰ চুবুৰীয়া বিদেশী ৰাষ্ট্ৰখনত তাত স্বাভাৱিক অৱস্থা আহিব লাগে তাত গণতন্ত্ৰ পুনৰ জীৱিত হ'ব লাগে তাত থকা সকলো শ্ৰেণীৰ মানুহৰ জীৱন আৰু সম্পত্তি নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত ইণ্ট্ৰেইন চৰকাৰখনৰ প্ৰাথমিকতাটো তাত হ'ব লাগে তাৰ কাৰণে এটা পৰিৱেশ হ'ব লাগে তাৰ কাৰণে পৰিৱেশ ৰচনা কৰাৰ ক্ষেত্ৰত যোনে ভাৰতৰ যিখিনি দায়িত্ব থাকিব ভাৰতে সেইখিনি যথাযথভাৱে ভাৰতে দায়িত্ব পালন কৰিব সেইটোৱে এতিয়া সময় সময় সেইটো সময়ৰ আহ্বান ঠিকেই আছে কিন্তু বিজেপিৰ এটা কোৰ নীতি মূল নীতি হৈছে বিশ্বৰ যিকোনো প্ৰান্তত যদি হিন্দু নিৰ্যাতিত হৈছে ভাৰতবৰ্ষত তেওঁলোকে আশ্ৰয় পাব লাগে বিজেপিৰ এইটো ক'ৰ নীতি সেই নীতিৰ ভিত্তিতে চি এ তেওঁলোকে বিজেপি চৰকাৰখনে গৃহীত কৰিছিল গতিকে এই সময়ত সেই নীতি বিজেপিয়ে গ্ৰহণ কিয় কৰা নাই নহয় বিজেপি দলৰ লীড বাই দি বিজেপি আৰু এন ডি এ চৰকাৰ কিন্তু এখন ভাৰত ৰাষ্ট্ৰ হিচাপে ভাৰত চৰকাৰ হিচাপে এনেকুৱা প্ৰেক্ষাপট আহিলে ভাৰতত কি কি মানে মিজাৰ লোৱা হয় বা কি কি আমাৰ ইণ্টাৰনেশ্যনেল অব্লিকেশ্যন আছে সেইখিনি কথা মই ইয়াত ডিছকাশ্যন নকৰোঁ সেইখিনি আছে চৰকাৰে নিজৰ ৰুল অফ ল' যিমতে চৰকাৰ চলাব লাগে যিমতে আমাৰ ভূখণ্ড বা আমাৰ সাৱমুত্ত সুৰক্ষিত কৰি ৰাখিব লাগে এতিয়ালৈকে সুৰক্ষিত হৈ আছে সুৰক্ষিত হৈ থাকিব আৰু ভাৰতে বিশেষকৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইউক্ৰেইন ৰাছিয়া যুদ্ধৰ সময়ত ভাৰতীয় ছাত্ৰক কেনেধৰণে উদ্ধাৰ কৰি আনিলে আৰু ইণ্টাৰনেশ্যনেল পিছ কৰিবৰ কাৰণে কি ধৰণৰ কূটনীতি মেইনটেইন কৰি পিনি বিদেশী ৰাষ্ট্ৰৰ লগত ইতিমধ্যে সম্পৰ্ক স্থাপন কৰি আছে আমি সকলোৱে দেখি আছোঁ আৰু মই আমি বিশ্বাস কৰোঁ যে বাংলাদেশত অচিৰেই তালৈ শান্তি ঘূৰি আহিব লাগে স্বাভাৱিক অৱস্থা আহিব লাগে তাত গণতন্ত্ৰ প্ৰতিষ্ঠা হ'ব লাগে তাত হিন্দুৱে হওক মুছলমানেই হওক কোনো নাগৰিকই জীৱন আৰু সম্পত্তি তাত ক্ষয় ক্ষতি হ'ব নালাগে ক্ষয় ক্ষতি হ'ব নালাগে হয় মই বসুমতাৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত কি মন্তব্য কৰিব বসুমতাৰী ডাঙৰীয়া জটিল এক সময়ৰ যোগেদি বাংলাদেশ পাৰ হৈছে এখন ভাৰতৰ বন্ধু ৰাষ্ট্ৰ প্ৰধানমন্ত্ৰীগৰাকী ভাৰতৰ বেষ্ট ফ্ৰেণ্ড বুলি ক'ব পাৰি তেওঁ পিতৃও ইন্দিৰা গান্ধীৰ সৈতে ঘনিষ্ঠ আছিলে আৰু বৰ্তমান

আমাৰ তাত থকা হিন্দুসকল বা ধৰ্মীয় সংখ্যালঘুসকলক নিৰাপত্তা দিবৰ কাৰণে যি মেছেজটো দিছে এইটো আমাৰ কাৰণে বহুত ডাঙৰ কথা কথাটো হ'ল ইয়াতে সংখ্যালঘুৰ লগতে সংখ্যালঘুসকলেও কিছুমানে নিশ্চয়তা নিৰ্যাতিত হৈছে গতিকে আমি এইটো নিবিচাৰো যে আমাৰ ৰাইজ বা বাংলাদেশৰ নাগৰিকসকলে বা ক'তবাত থাকি শৰণাৰ্থী শিবিৰত থাকিব লগা হওক এইটো আমি বিচৰা নাই আৰু যেনেকাকে আমাৰ আহ শ্বেখ হাছিনা ডাঙৰীয়ানীয়ে বৰ্তমান ভাৰতবৰ্ষক আশ্ৰয় লৈছে এখন ৰাষ্ট্ৰই এখন ৰাষ্ট্ৰত কিবা এটা আশ্ৰয় দিয়াটো এইটো অস্বাভাৱিক কথা নহয় এইটো স্বাভাৱিক দিবই লাগিব আৰু এটা কথাটো আমি ৰক্ষা ৰাখিছো অলপ আগতে আপোনালোকে যি কথাবোৰ ক'লে যে আমি এইটোৱে আশা ৰাখিম বাংলাদেশৰ যিটো নেক্সট চৰকাৰ আহিব ইণ্টাৰ চৰকাৰ যিটো হৈছে আৰু নেক্সট চৰকাৰ হ'ব গতিকে এই চৰকাৰবোৰে যাতে মৌলবাদীসকলৰ দ্বাৰা পৰিচালিত নহয় মৌলবাদীৰ দ্বাৰা পৰিচালিত হ'লে এখন দেশ এখন ৰাষ্ট্ৰ এইটো কোনোদিনৰ ভাল দিশত নাযায় তাৰ কাৰণে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰ কৈছে সিমানটোত থাকিব আছে গতিকে মই ভাবো এইটো আমাৰ ৰাষ্ট্ৰপ্ৰধান যিজন আছে ভাৰতৰ পৰা প্ৰধানমন্ত্ৰী ডাঙৰীয়া তাৰ দায়িত্ব আছে ইউনিট কৰিব হম ইউনিষ্ট্ৰি আছে গতিকে মই ভাবো এই গোটেইটো আমি সাঙুৰি লৈ বা এইটো লক্ষ্য কৰি আমি

অসমত কোটাঘাট বৃদ্ধি পোৱাৰ আশংকা থাকে নেকি নেকি বুৰ জামান ডাঙৰীয়া কি ক'ব আপুনি নতুন যি তন্ত্ৰ নতুন যি চৰকাৰ গঠন হ'ব মৌলবাদীৰ দ্বাৰা পৰিচালিত হোৱাৰ সম্ভাৱনা আছে কিন্তু চীনৰ প্ৰভাৱ পৰিব পাকিস্তানৰ প্ৰভাৱ পৰিব যদি ভাৰতবৰ্ষই এইটো কূটনীতি হিচাপে ভালকৈ এই বস্তুটো আলোচনাৰ মাধ্যমেৰে তাৰে সংখ্যালঘু মানুহখিনিক যাতে সম্পূৰ্ণ নিৰাপত্তা ৰাখিব পাৰে এই বিষয়ে কাৰ্যব্যৱস্থা কেন্দ্ৰীয় চৰকাৰে ল'ব লাগিব প্ৰশ্নটো হৈছে এনেধৰণৰ এক পৰিৱেশ সৃষ্টি হৈছে বিভিন্ন মত পৰ্টেলত দেখিছোঁ বিভিন্ন সংবাদ মাধ্যমত এনেকুৱা এটা অৱস্থাৰ সৃষ্টি কৰিছে তাতে সকলো মঠ মন্দিৰ ভাঙি তাতে সকলো মানে বঙা অ হিন্দু মানুহক হত্যা কৰি যি আৰু কিছুমান আমি দেখিছোঁ যে গোটেই মন্দিৰবিলাকত ডিউটি দি আছে মই আমি দেখিছোঁ বহুত হিন্দু অঞ্চলত এই ছাত্ৰ সংগঠন হওক জাময়তী হওক তেওঁলোকে প্ৰটেকশ্যনটো দি আছে চব আন্দোলনতে এনেকুৱা কিছুমান শক্তিয়ে কাম কৰে যে অসম আন্দোলনটোক আমি দেখিছিলোঁ যে নেলিৰ নিচিনা জেগাটো মেচেকাৰ কৰিছিল তেনেধৰণৰ শক্তিয়ে বিভিন্ন ঠাইত তেনেকুৱা ঘটনা হয়েই এনেকুৱা ধৰণৰ ডাঙৰ আন্দোলনতাত সুবিধা বাদী সুবিধা ল'বই আজি তাতেও তেনেকুৱা ধৰণৰ আন্দোলনটোক কোনটো কোনটো শক্তি সোমাই এই পৰিৱেশ সৃষ্টি কৰিছে সেইকাৰণে আমি অসমৰ মানুহ বিশেষভাৱে আমি ক্ষতিগ্ৰস্ত হোৱাৰ আশংকা বেছি আছে গতিকে অসমৰ মানুহে যাতে বাতৰি কাকতৰ বাতৰি কিছুমান সংবাদ মাধ্যমৰ বাতৰি যাতে প্ৰলভিত নহয় আমাৰ মাজত শান্তি সম্প্ৰীতিৰ সময় যাতে বজাই ৰাখিব পাৰোঁ আমি প্ৰকৃত অসমীয়া মানুহ প্ৰকৃত ভাৰতীয় মানুহ একেলগে যদি থাকিব পাৰোঁ কোনো শক্তি যাতে আমাক যদি টাৰ্গেট কৰিছে অসমত প্ৰতিক্ৰিয়াৰ পৰা টাৰ্গেট কৰিছে নে নাই কৰা বিভিন্ন সংবাদ মাধ্যমৰ কালি মই এটা নেশ্যনেল টিভিত এজন সাংবাদিকক দেখিছোঁ তেওঁতো আগতে তেওঁ অলপ বিজেপিৰ প্ৰাপৰ্টাৰ আছিল কালি স্পষ্টভাৱে কৈছে এনেকুৱা ঘটনা হোৱা নাই তাত আজি পৰ্টেলত পাইছোঁ তেনেকুৱা কথা ফটো দেখিছোঁ তেনেকুৱা কথা ক'ৰবাত হৈছে ঘটনা নহয় অলপ আগতে এবাৰ হেৰিয়ে ক'লে আমাৰ যুৱ ছাত্ৰ পৰিষদে এই লিটন দাসক ঘৰ জ্বলাই দিয়া বুলি কৈছোঁ লিটন দাসক ঘৰ জ্বলোৱা গতিকে তেনেকুৱা ধৰণৰ ঘটনা বহুত বাতৰি ওলাইছে আৰু এনেকুৱা এটা বিভ হেৰি আন্দোলনত কিছুমান শক্তিক কাম কৰিব সেইটো দিনাই আমি কৰিব নোৱাৰোঁ বিভিন্ন ধৰণৰ আমি দেখি আহিছোঁ আমিও ছাত্ৰ আন্দোলন কৰি আহিছোঁ আন্দোলনৰ উদ্দেশ্য সংখ্যালঘু হাতাও নহয় বুলি কৈছে আপুনি সংখ্যালঘু হতাও হ'ব হোৱাটো প্ৰশ্ন নুঠে কাৰণ তাতে সংখ্যালঘুসকল খুব নিৰাপত্তাত এই আন্দোলনটো আগমন আছিল কিন্তু আজি যদি সেনেকুৱা ধৰণৰ সংঘটিত হ'ব গৈছে কেন্দ্ৰীয় তাৰে নতুনকৈ যিখন চৰকাৰ হৈছে তেওঁলোকে যিহেতু আশ্বাস দিছে ইতিমধ্যে তেনেক্ষেত্ৰত আমাৰ আলোচনাৰ সংখ্যালঘু মানুহক তাতে চিতাগৰঙত বহুত বৰ্ডিষ্ট আছে তাতো আক্ৰমণ হোৱা নাই যিসমূহ জনগোষ্ঠীয় লোকৰ তাতে কৈছে অঁ তেতিয়া সেইবিলাক অঞ্চলতো মানুহ আছে গতিকে পাৰ্টিকুলাৰ যে এটা ইছ্যু এটা হৈ আছে সেই ইছ্যুটো কিন্তু অসমত এফেক্ট কৰিব যদি তাৎক্ষণিকভাৱে এইটো কাৰ্যব্যৱস্থা আজি মুখ্যমন্ত্ৰীয়ে কৈছে ঠিকে আছে আমি ভাল পাইছোঁ কিন্তু এই কথাটো তেওঁলোকৰ নিৰাপত্তাৰ দায়িত্বটো কিন্তু কেন্দ্ৰীয় চৰকাৰে অৰ্থাৎ সংখ্যালঘু অৰ্থাৎ আমাৰ যি সীমান্ত সীমান্ত চিল কৰাটো যিমানেই গুৰুত্বপূৰ্ণ তাত থকা সংখ্যালঘুসকলক নিৰাপত্তা প্ৰদান কৰা সুৰক্ষা প্ৰদান কৰাটো সিমানেই গুৰুত্বপূৰ্ণ প্ৰাণজিত শইকীয়া ডাঙৰীয়া পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ ছাগৈ শেষৰ বাৰলৈ আপোনাৰ ওচৰলৈ আহিছোঁ সময়ে অনুমতি দিলে পুনৰ আপোনাৰ ওচৰলৈ যাম বিষয়টো জটিল সংখ্যালঘু সকলো সুৰক্ষিত হৈ থাকিব লাগিব তাৰ সমান্তৰালকে বহু প্ৰাসংগিক কথা উখাপন হৈছে যি নতুন চৰকাৰ সেই নতুন চৰকাৰত পাকিস্তানৰ প্ৰভাৱ থাকিব পাৰে উগ্ৰ ইছলামীয় শক্তিসমূহৰ প্ৰভাৱ থাকিব পাৰে এনেবোৰ শক্তিৰ যদি প্ৰভাৱ থাকে নতুন চৰকাৰখনত যিখন চৰকাৰ বৰ্তমান গঠন হ'ল বা অনাগত সময়ত গঠন হ'ব তেতিয়া অসম প্ৰভাৱগ্ৰস্ত হ'ব নহয় জানো ধাৰণা কৰি কথা ক'বলৈ নোকোৱা ভাল হয় কাৰণ এই বি এন পি আৱামী লীগৰ ইমানবিলাকৰ পিছত এই ষ্টুডেণ্ট মুভমেণ্টৰ যিটো এখন শাসন ল'লে বা মানে তত্বাৱধায়ক চৰকাৰ যিখন হ'ব এতিয়া এইখনক

খু সোনকালে তেওঁলোকক বাহিৰা কোনো শক্তিয়ে প্ৰভাৱিত কৰিব সেইটো মই মই যিমানখিনি পাইছোঁ আৰু মোৰ ব্যক্তিগত ধৰণৰ পৰা কওঁ আৰু দ্বিতীয় কথাটো কৈছোঁ যে নেকি তাই বৰ ধুনীয়া এটা কথা ক'লে যে তাতে যিমান ওলায় যিমান হৈছে ইয়াত ইমান ইমান ইয়াতকৈ ইয়াতকৈ দগুণ বেছি প্ৰচাৰ হৈছে ঘটনাটো কিয় ইমান হোৱাই নাই তাৰে অকণমান আগত এজন বি এন পিৰয় ঢাকা চহৰৰ উত্তৰ অঞ্চলৰ মানে আহ্বায়ক তেখেতৰ লগত মোৰ কথা হৈছিলে তেখেতে কৈছিলে যে ইমান কিয় প্ৰচাৰ কৰিছে আমি কৈছোঁ আমাৰ ইয়াতে হিন্দুৰ একো হোৱা নাই হিন্দুৰ যিমানখিনি হৈছে তাতকৈ বেছি মুছলমানৰ ঘৰ জ্বলিছে হয় হিন্দুৰ যিমান হৈছে তাতকৈ বেছি মুছলমানৰ ঘৰ জ্বলিছে গতিকে মুছলমানৰখিনিৰ কাৰণে মুছলমানখিনি কি হেৰি নহয় নেকি মানুহ নহয় নেকি এইখিনিওতো মানুহ বি এন পিৰ সমৰ্থক আৱামৰ সমৰ্থক গতিকে কিছুমান মানুহ এতিয়া কিছুমান ইমান বেছি টৰ্চাৰ কৰিছে এখন ঘৰতে দুজন মানুহ আছে এজন দুজন এটা হিন্দু পৰিয়ালৰ এখনৰ ঘৰত শিল মাৰিছে আৰু মানে মানুহকেইজন গোটেইকেইজন ছাত্ৰলীগৰ মানুহ গোটেইকেইজন ছাত্ৰলীগৰ মানুহে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিটো ষ্টেণ্ড লৈছে যে সোমাব নিদিওঁ এইটো আমাৰ অসম বিশেষকৈ গোটেই মেক্সিমাম সীমাটোৱেতো আমাৰ অসমৰ ভিতৰত পৰিছেতো গতিকে আমি মানে মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টকো অনুৰোধ কৰিম যিমান পাৰে ইমান বুজা আৰু আমি নলওঁ অন্তত হিন্দুৰ ওপৰত আক্ৰমণৰ বাতৰি যিমান আহিছে সিমান অহা সিমান হোৱা নাই হোৱা বাতৰি কেৱল হিন্দুৱেই নহয় হিন্দু মুছলমান সকলোৰে ওপৰত আক্ৰমণ হৈছে কাৰণ ইমান ডাঙৰ এটা আন্দোলন নহয় জানো ইমান ডাঙৰ এটা আন্দোলন গতিকে তেনেস্থলত আমি প্ৰব্ৰজনকাৰীক সোমাব দিব নালাগে খালেক ডাঙৰীয়া আপোনাৰ প্ৰতিক্ৰিয়া ল'ম মই মাজতে এটা ভিডিঅ' দেখিছোঁ বাংলাদেশ হিন্দু মহাজোঁটৰ নেতা গোবিন্দ প্ৰামাণিক হয় প্ৰাণজিত শইকীয়া ডাঙৰীয়া যিখিনি কথা ক'লে প্ৰায় সেইখিনি কথাই তেওঁক কৈছে মই গোবিন্দ প্ৰমাণিক ধাৰা আৰু গোবিন্দ প্ৰমাণিকে কৈছে তোমালোকে যদি হাছিনাক ইমানেই ভাল পোৱা তেওঁ আমাক প্ৰত্যাহ্বান জনাই কৈছে ভাৰতীয় ভাৰতক তোমালোকে যদি মানুহ ভাৰতীয় মানুহক কৈছে তোমালোকে যদি ইমানেই ভাল পোৱা তোমালোকে হাছিনাক ভাৰতৰ প্ৰধানমন্ত্ৰী বনাই দিয়া তেওঁ এইটো গোবিন্দ প্ৰামাণিকৰ কথা কৈছোঁ কিন্তু বাস্তৱ কথাটো হৈছে যে হাছিনাৰ শাসনতো হিন্দুতাত অত্যাচাৰিত হৈছে কাৰণ নহ'লে আমাৰ চৰকাৰে বা আমাৰ বিজেপি আৰ এছ এছ এওঁলোকেতো ইমান দিন কৈ আছে বাংলাদেশত হিন্দু নিৰ্যাতিত হৈছে পোন্ধৰ বছৰ ধৰিতো হাছিনাৰ চৰকাৰ আছে হয় কথাটো মিছা কথা কৈছে বিজেপি আৰ আছে আৰু নহ'লে হাছিনাৰ দিনতো নিৰ্যাতিত হৈছে এতিয়া কথাটো হৈছে যে নকিবুজামান ডাঙৰে প্ৰথমে এটা কথা কৈছিলে যে হিন্দুৰ ছদ্মবেশত আৱামী লীগৰ মুছলমানসকলো আহিব পাৰে কাৰণ আৱামী লীগৰ ওপৰত আটাইতকৈ বেছি আক্ৰমণ হ'ব হয় আৰু নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে তেওঁলোকে যে হিন্দু বেগ ধৰি নাহিব সেই কথা গাৰণ্টি দিব নোৱাৰে আৰু আমাৰ যিটো চৰকাৰৰ কাখন আইন হৈছে অমিত শ্বাহ ডাঙৰীয়াই কৈছে যে হিন্দু শিখ বৌদ্ধ জৈন কৈ কাগজ কা জৰুত নেহিহে যাক কোনো কাগজেই নালাগে তাত চৈধ্য আৰু চৌবিশৰ কি কথা আছে কিন্তু অমিত শ্বাহ তাৰমানে আপোনাৰ পাৰ্লামেণ্টৰ বক্তব্যত এতিয়াও চাব পাৰিম আৰু বিজেপিয়ে বিচাৰে শুভেন্দু অধিকাৰীয়ে শুভেন্দু অধিকাৰী পশ্চিমবংগ বিধানসভাৰ বিৰোধী দলপতি বিজেপিৰ নেতা তেওঁ কৈছে বাংলাদেশৰ পৰা এক কোটি হিন্দু গুচি আহিব যিটো নাই অলপ আহিব পাৰে এক কোটি হিন্দু একদম মই ডাঠি ক'ব পাৰোঁ কোনো কাৰণত নাই কাৰণ বাংলা যিদৰে আমাৰ ভাৰতৰ মুছলমানসকল দেশপ্ৰেমী ভাৰত প্ৰেমী একেদৰে বাংলাদেশৰ হিন্দুসকলৰ বাংলাদেশ প্ৰেমী দেশপ্ৰেমী স্বাভাৱিক নহ'লে তেওঁলোকৰ তেওঁলোকৰ একাংশ মানুহ আহিব পাৰে হয় প্ৰাণৰ ভয়ত হওক বা অন্য কাৰণৰ কাৰণত হওক গতিকে সেইটো কেতিয়াও নাহে কিন্তু বিজেপিয়ে মেৰুকৰ্ণৰ ৰাজনীতিটো সবল হয় মানুহ নাহে আৰু সেই ক্ষেত্ৰত কথা পতা মানে মহম্মদ ইউনিছ আজি সমগ্ৰ বিশ্বৰ এগৰাকী নমস্য় ব্যক্তি অকল বাংলাদেশৰ অৰ্থনীতিকে যে চাংগা কৰিছে সেইটো নহয় সমগ্ৰ পৃথিৱীৰ মানুহৰ তেওঁৰ ওপৰত আস্থা আছে যদি শান্তিৰ নবেল পাইছে সেই মানুহগৰাকীয়ে এতিয়া ইণ্ট্ৰিম চৰকাৰৰ তাত দায়িত্ব গ্ৰহণ কৰি আছে আৰু যদি তাত তাৰ গোটেই আন্দোলনটো যদি সংখ্যালঘু বিৰোধীয়ে হ'ব তাত এইমাত্ৰ খবৰ মতে শইকীয়া ডাঙৰে কোৱা মতে তাত দুগৰাকী সংখ্যালঘু বোধ কৰোঁ দুই য'ত মাত্ৰ দহ শতাংশ সংখ্যালঘু হয় আজি ভাৰতত ভাৰতত পোন্ধৰ ষোল্ল শতাংশ মুছলমান থকাৰ পিছত মন্ত্ৰীসভাত ভাৰতৰ মন্ত্ৰীসভাত এজনে মুছলমান কিন্তু আজি তাত দহ শতাংশ সংখ্যালঘু থকাৰ পিছতো তাৰ মন্ত্ৰীসভাত যিটো ইণ্টাৰভিউ মন্ত্ৰী সৰু মন্ত্ৰীসভা দুগৰাকীকে সংখ্যালঘু হয় দহ শতাংশ মানুহৰ প্ৰতিনিধি তাৰমানে কি বুজাইছে ইংগিত গতিকে এই কথাটো আমি চাব লাগিব কিন্তু মই পুনৰ কম যে ভাৰতে ভাৰতৰ স্বাৰ্থ সুৰক্ষিত কৰিব লাগিব

মই মই ইমানখিনি চৰ্চালৈ নাযাওঁ এতিয়া সকলোৱে সময়টো আমি চাম এতিয়া তাত যাতে সকলো ছেকশ্যন মানুহে তাত যাতে সুৰক্ষিত হয় তাত শান্তি স্থাপন হয় স্বাভাৱিক অৱস্থা আহে আৰু ভাৰতে সময়চিত পদক্ষেপ ল'ব ভাৰতৰ নিজৰ নিজৰ ভূখণ্ড ক্ষেত্ৰত ভাৰত সজাগ আমি আমাৰ ৰাজ্যখনৰ ক্ষেত্ৰত আমি সজাগ সেইধৰণে হ'ব আৰু সকলোৱে আশ্বস্ত থাকিব লাগে তেনেকুৱা অনাকাংক্ষিত যাতে অনুপ্ৰৱেশে যাতে আমাক ভাবুকি কঢ়িয়াই আনিব নোৱাৰে তাৰ কাৰণে আমি সকলোৱে সষ্টম হৈ কাম কৰিম অনাকাংক্ষিত প্ৰৱজনে ভাবুকি কঢ়িয়াই আনিব নালাগে আমি সষ্টম হৈ থাকিব লাগিব অনুষ্ঠান সামৰণি মাৰিবলৈ সময় আহি গ'ল এক মিনিট এক মিনিট মোৰ হাতত সময় আছে গতিকে আমি সকলোৱে পেনেলি যি যি আছোঁ পেনেলি যিসকল আছে তেওঁলোকে এটা কথাত সহমত পোষণ কৰিছে সেইটো হৈছে গণতান্ত্ৰিক প্ৰক্ৰিয়া যদিও শ্বেইখ হাছিনা নিৰ্বাচিত হৈছিল কিন্তু চৈৰাচাৰী শাসন ব্যৱস্থা বা তেওঁ ক'ৰবাত নহয় ক'ৰবাত তেওঁ গণতান্ত্ৰিক প্ৰমূল্যবোধক হত্যা কৰিছিল জনগণৰ পালচ বোজাত ক'ৰবাত ভুল হ'ল আৰু জনগণৰ সৈতে যি কানেক্ট থাকিব লাগে সেই কানেক্ট নাথাকিল আৰু দ্বিতীয়তে প্ৰৱজন আমি প্ৰশ্ৰয় দিব নালাগে যিসকল নিৰ্যাতিত হৈ অসমলৈ পলায়ন কৰিবলৈ পশ্চিমবংগ পলায়ন কৰিব বিচাৰিছে তেওঁলোকক পলায়ন কৰাৰ সুযোগটো দিব নালাগে এইফালে আহিবলৈ দিব নালাগে কোনো কাৰণত নালাগে ভাৰতবৰ্ষই হেঁচা প্ৰয়োগ কৰিব লাগে ডক্টৰ ইউনিছৰ চৰকাৰখনক যাতে সংখ্যালঘুক তেওঁলোকে সুৰক্ষা দিয়ে আৰু আব্দেল খালেক আব্দুল খালেক ডাঙৰীয়া সদৌ শেষত কৈছে তেওঁলোকৰ যিখন নতুন মন্ত্ৰীসভা সেই মন্ত্ৰীসভাত কিন্তু দুজন সংখ্যালঘুৰ নাম আছে এজন চাকমাক উপাধিৰ বুদ্ধিষ্ট আৰু এজন হিন্দু সম্প্ৰদায়ৰ লোকৰ নাম অন্তৰ্ভুক্ত হৈছে গতিকে ডক্টৰ ইউন আছে এক বাৰ্তা দিব বিচাৰিছে তেওঁলোক বাংলাদেশৰ যিটো চৰিত্ৰ মূল চৰিত্ৰ সেই চৰিত্ৰটোৰ পৰিৱৰ্তন হয় নহয় সংখ্যালঘু লোকসকল সুৰক্ষিত অনাগত সময়ত সুৰক্ষিত হৈ থাকিব কিন্তু তৎস্বত্বেও ভাৰতবৰ্ষৰ কাৰণে কিন্তু কূটনৈতিকভাৱে এক ডাঙৰ প্ৰত্যাহ্বান অহাটো অহাৰ সম্ভাৱনা আছে অনাগত দিনত সেই প্ৰত্যাহ্বানত কেনেকৈ ভাৰতবৰ্ষই মোকাবিলা কৰে সেয়া লক্ষণীয় হ'ব মই অনুষ্ঠান সামৰিছোঁ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে খালেক ডাঙৰীয়া নেকিবুৰ জামান ডাঙৰীয়া প্ৰাণজিত শইকীয়া ডাঙৰীয়া জীৱন বসুমতাৰী ডাঙৰীয়া অমীয় কুমাৰ ভূ ভূঞা ডাঙৰীয়া পলা চাংমাই ডাঙৰীয়া সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয়দৰ্শক এই চিন্তাৰ সময়ৰে অনুষ্ঠান সামৰিলোঁ শুভৰাত্ৰিক মাইথান স্টিল অ ও সুবুরা সকলে লগাইছে স্ট্রং মানে মাইথান করার চিন্তাই